Hello everyone. Good evening. Good evening. Good evening. Kone kone ahisa sao comment koisa. Kanjana, good evening. Mukti, good evening all of you. So all of frame to kiba beka hoy ase jen lagise niki. Aji frame to ki beka jen lagise niki olop jonai dibasun. Mur eta I think so. Screen to olop tera hoy ase niki. I think there is some problem. Just wait a minute.
Sound on. Okay, chalo, hopefully etia thik hoise na. ঠিক আছে, এইবোৰ হয় টেকনিকেল ইস্যুজ অলপ অলপ হ'ব. So let's start বেছি দেৰি নকৰো before other technical issues get arised. আমি পটাপট ক্লাছ আৰম্ভ কৰো, পটাপট ক্লাছ শেষ কৰিম আজি, ঠিক আছে. So আজি আমাৰ ক্লাছ নম্বৰ 9 আৰু আমি টপিকত কি পঢ়িম? PSUs মানে পাব্লিক সেক্টৰ আন্ডাৰটেকিংস, এগ্ৰিকালচাৰ বিষয়ে অলপ পঢ়িম, মেনুফেকচাৰিং আৰু সাৰ্ভিসেস সেক্টৰ. নাও এগ্ৰিকালচাৰ যদি চাবলৈ যোৱা, মই অলৰেডি কিন্তু দুটা ক্লাছত এগ্ৰিকালচাৰ ৰিলেটেড বহুতখিনি কথা কৈছো. যেনেকা যদি আমি তুমি ফাৰ্ষ্ট আমাৰ একদম ফাৰ্ষ্ট সানডে স্পেশাল ক্লাছটো যদি চোৱা ইকনমিক সাৰ্ভেত, তেতিয়া আমি এগ্ৰিকালচাৰ মেনুফেকচাৰিং সাৰ্ভিসেছৰ কথা বহুতখিনি কৈছো. এগেইন যদি আমাৰ ইণ্ডিয়ান ইকনমিৰ ফাৰ্ষ্ট ইন্ট্ৰডাক্টৰী ক্লাছটো চোৱা, তেতিয়াও এগ্ৰিকালচাৰ মেনুফেকচাৰিং সাৰ্ভিসেছৰ কথা কৈছো. Again, I told you ki again I will bring you another formal class on agriculture manufacturing service sector. So here it is. But আমি topics বোৰ repetitive কৰা নাই. So যদি গোটেই holistic agricultureৰ যদি তুমি knowledge টো লাগে, এই তিনিটা ভিডিঅত already মানে I know that already তোমালোকে দুটা ভিডিঅ চাইছা. সেই দুটা Sunday special class টো হ'ল, class number 1 হ'ল. So আজি just value addition কৰিম. অলৰাইট, আগতে যি আমি কৰিলো সেইকেইটা আকৌ ৰিপিটেটিভ কৰি মানে টাইম লছ কৰি কোনো লাভ নাই. জাষ্ট এডিশনছ কিছুমান কৰিবলগীয়া আছে, সেইবোৰহে আজি ক্লাছত হ'ব. So let's start with PSU, Public Sector Undertaking. Alright, so what do you mean by Public Sector Undertaking? Public কোন? Public মানে আমি বুঝো government. Public Sector Undertaking. Undertaking means here we are meaning business or enterprise. Business or enterprise. ठीक है से? तो government undertaken the businesses that has been undertaken by the government. That is public sector undertaking. But यार এটা technical definition আছে, সেইটো আমি অলপ চাও. So কি technical definition? কি এটা business, এটা enterprise কিংবা company minimum at least 50% of the paid up share capital বা 50% of the shareholding is held by the government. That is known as public sector undertaking. A PSU is a government owned corporation in India where the government of India or the state government owns at least 51% of the paid up share capital. Paid up share capital. All right. So paid up share capital মানে কি? এই paid up কথাটোৰ অলপ meaning আছে. তাৰ মানে কি shares মানে আমি জানো, last lectureত আমি sharesৰ কথা discuss কৰিলো কি এটা company এটা capital base থাকে, এই capitalৰ একদম capitalটোক একদম টুকৰা percentageত ভগাই মানুহৰ মাজত বিলাই দিয়ে. সেই percentageটো যোনে hold কৰে তেখেতক shareholder বুলি কয়, আৰু সেই percentageটোক কি কয়? shares বুলি কয়. Now সেই sharesৰ againstত কোম্পানীয়ে পাব্লিকৰ পৰা কিমান টকা ৰিচিভ কৰিলে, মানে পাব্লিকে কিমান টকা আল্টিমেটলি পে কৰিছে. কেতিয়াবা এনেকুৱা হৈ যায় কি গোটেই শ্বেয়াৰৰ পইচাটো পাব্লিকে কেতিয়াবা গোটেইটো পে কৰিব নালাগে, ইনষ্টলমেণ্টত কেতিয়াবা পে কৰে. অলৰাইট, বা এনেকুৱা হ'ব পাৰে কি এটা কোম্পানীৰ লগত মানা কি টোটেল 1 লাখ শ্বেয়াৰ্ছ আছে, 1 লাখ শ্বেয়াৰ্ছ আছে, তাৰে পৰা খালি কোম্পানীয়ে মানা 30,000 শ্বেয়াৰ্ছ ইছ্যু কৰিছে. চ' 30,000 শ্বেয়াৰ্ছৰ কাৰণে যোনটো পইচা পাব কোম্পানী, সেইটোক কোৱা হয় পেইড আপ শ্বেয়াৰ কেপিটেল. তো সেই পইচা যদি 51% বা তাতকে অধিক যদি গভৰ্ণমেণ্টৰ পইচা হয়, তেতিয়া সেইটো ইণ্ডাষ্ট্ৰীক বা সেইটো বিজনেছক কোৱা হয় পাব্লিক চেক্টৰ আণ্ডাৰটেকিং. অলৰাইট, তো এতিয়া নেক্সট পাব্লিক চেক্টৰ আণ্ডাৰটেকিং আকৌ 2 টাইপ হ'ব পাৰে, 2 ধৰণৰ হ'ব পাৰে. এটা হ'ল CPSU, চেন্ট্ৰেল পাব্লিক চেক্টৰ আণ্ডাৰটেকিং বা ষ্টেট পাব্লিক চেক্টৰ আণ্ডাৰটেকিং. Central public sector undertaking মানে কি? Where 51% or more paid up capital is held by the central government, মানে government of India.
or other CPSU এই কথাটো বুজিছানে নাই এইখিনিটো ক্লিয়াৰ কি 51% বা তাতকৈ অধিক শ্বেয়াৰ সেন্ট্ৰেল গভৰ্ণমেণ্টে হোল্ড কৰে or কিংবা other CPSU এই বস্তুটো অলপ আমি প্ৰসেস কৰি লওঁ This is a PSU, all right. দুটা কেস ইয়াৰ 51% শ্বেয়াৰৰ কথা মই কৈ আছো 51% or more than 51%. Now if it is held by the central government মানে central government le directly পইচা দিছে 51% shares তো এটো PSU বুলি কয় আৰু এটা কেছত কি হ'ব পাৰে কি এই 50% paid up capital বেলেগ এটা CPSU Central government বা বেলেগ এটা CPSU য'ত 51% বা তাতকৈ বেছি পইচা কাৰ লাগি আছে এইটো CPSU গভৰ্ণমেণ্টৰ চেন্ট্ৰেল গভৰ্ণমেণ্টৰ 51% বা তাতকৈ বেছি পেইড আপ শ্বেয়াৰ কেপিটেল চেন্ট্ৰেল গভৰ্ণমেণ্টৰ হয় তো ইয়াৰ পইচাটো দি গভৰ্ণমেণ্টৰ পইচাটো দি এইটো CPSU ক্ৰিয়েট কৰা হ'ল এই CPSUৰ নামত আৰু 51% বা তাতকৈ বেছি শ্বেয়াৰ এইটো PSUত আছে তো সেইকাৰণে এইটো PSUক কি কোৱা হ'ব CPSU কাৰণ এই CPSUটো গভৰ্ণমেণ্টৰে হয় চেন্ট্ৰেল গভৰ্ণমেণ্টৰে হয় তো সেইকাৰণে ইও যদি বেলেগ এটা PSU 51% হোল্ড কৰে তো এইটো PSU CPSU হ'ব অলৰাইট এইটোকে লিখা আছে এইটো মিনিঙত সিমিলাৰলি স্টেট PSU কি হ'ব যদি owned by state government যদি 51% বা তাতকৈ বেছি শ্বেয়াৰ যদি 51% শ্বেয়াৰ স্টেট গভৰ্ণমেণ্টে হোল্ড কৰে all right okay simple meaning next CPSU কিংবা SPSU কিংবা SPSU is further classified into strategic sector and non-strategic sector. Now, what do we mean by strategic or non-strategic? Yes, Mukti, PSU মানে public sector undertaking. একদম আৰম্ভণিতে কৈছো PSU মানে public sector undertaking. ঠিক আছে ইয়াতে আমাৰ প্ৰাইভেটৰ কোনো কথা নাই P for প্ৰাইভেটো হয় বাট আমি প্ৰাইভেট আমাৰ ইয়াতে মানে ইটো PSU নপৰে PSU বুলি ক'লে পাব্লিক সেক্টৰ গভৰ্ণমেণ্ট কোম্পানী ঠিক আছে তো CPSU again strategic কিংবা non strategic হ'ব পাৰে now what do we mean by strategic sectors strategic sectors are what strategic sectors are very important sectors very important businesses where the whole economy is dependent or the country's defense the country's security is dependent the whole economy or the country's security is dependent those sectors or businesses are known as strategic sectors a strategic sector is an industry that government considers to be important for a country's economy or safety where the government considers important for country's economy or safety now you look below here there are 4 classifications of strategic sector যেনেকৈ number 1 কি আছে atomic energy space and defense atomic energy space and defense transport and telecommunications acha before I proceed eta bostu koilo you people carrying a pen and your note copy right yes or no karon bahut kisuman kotha moi etia kom maybe as a notes not available
কিছুমান থাকিব পাৰে কিছুমান থাকিব নোৱাৰে কিয় এনেকুৱা হয় কাৰণ যেতিয়া নোটছটো বনাও তেতিয়া কিবা কি ভাবি আছে কি মই পঢ়াম সেইবোৰ লিখি ললো কিন্তু যেতিয়া পঢ়োৱা আৰম্ভ কৰো যি লিখা আছে সেইটোতো পঢ়াম কিন্তু তেতিয়া আৰু কিছুমান মাথাত আহি যায় অ এইটো বস্তুটো ইয়াতে ক'ব লাগিব যেতিয়া মোৰ নোটছ বনোৱা টাইমত মনত হোৱা নাই এই ক্লাছৰ ইম্পৰ্টেঞ্চটো কি হয় এই যে এক্সট্ৰা বস্তু যে পাবা মইতো এতিয়া আমি এতিয়া এইটোও কৰিব পাৰিলো নোটছ বনাই আমি 100 ৰুপিছত CSAP IS একাডেমিত এনৰোল কৰাই 100 টকাত চবে নোটছ পাই যোৱা বাট ক্লাছৰ কি ইম্পৰ্টেঞ্চ সেইটোৱে হয় কি ফাৰ্ষ্ট ইজ এক্সপ্লেনেশ্যন কি লিখা আছে লিখাটো আছে বাট বুজা নাই আমি বুজাই দিম বাট ইংলিছ আজিকালি সবেই বুজি পায় এবাৰ নুবুজিলে দুবাৰ তিনিবাৰ অলপ পঢ়িলে ভাবিলে সবেই বুজি পায় কিন্তু নোটছ খালি নোটছ পঢ়িলে হৈ যাব নহয় কি হ'ব নোটছ বনাইছো এটা পাৰ্টিকুলাৰ টাইমত 3 ঘণ্টা 4 ঘণ্টা 5 ঘণ্টা লগাই আমি প্ৰত্যেকটো ক্লাছৰ নোটছ বনাব লাগে ওকে চাই কেনে লাগিব স্যাৰ কেটা পিপিটি আছে পিপিটি বনাব কিমান টাইম লাগে পিপিটি বনাব বেছি টাইম নালাগে বাট নোটছটো বনাবলে ওকে কম্পাইল কৰিবলৈ বিচাৰিবলৈ বেষ্ট অফ দ্য বেষ্ট নোটছ কি হয় বিচাৰিবলৈ টাইম লাগে এডিশ্যন কৰিবলৈ টাইম লাগে ঠিক আছে মানে 4 ঘণ্টা 5 ঘণ্টা নোটছ বনোৱাৰ পিছত তাৰপিছত যেতিয়া ক্লাছটো কৰোঁ তেতিয়া লাগে বহুত বস্তু আৰু ক'বলগীয়া আছে সেইকাৰণে কিছুমান ট্ৰেডিশ্যনেল বস্তু আমাৰ লগত সদায় থাকিব পেন এণ্ড পেপাৰ সদায় থাকিব ওকে চ' দিছ ইজ মাই ৰিকুৱেষ্ট অৰ আই ইনচিষ্ট ইউ কি হোৱাট এভাৰ ক্লাছ ইউ উইল ডু প্লিজ পেন আৰু পেপাৰটো লৈ থবা কি ৱৰ্ডছত বস্তুকেইটা লিখিবা ঠিক আছে কি স্যাৰ 2 ঘণ্টাত লিখিমো বুজিমো বুজিব লিখিবতো তোমাৰ হাত শুনিব তোমাৰ কাণ বুজিব তোমাৰ ব্ৰেইন ভগৱানে বহুত অৰ্গেনছ দিছে ন প্ৰত্যেকটো অৰ্গেনছৰ বেলেগ বেলেগ কাম চকু দি তুমি দেখি আছা কাণেৰে শুনি আছা হাতেৰে লিখিবা মগজেদি বুজিবা খতম এনেকুৱা নহয় কি স্যাৰ মই কাণেদিয়ে দেখো কাণেদিয়ে শুনো কাণেদি লিখো কাণেদি বুজো নহয় 4টা অৰ্গেন জড়িত আছে তো 4টা অৰ্গেনে 4টা বেলেগ বেলেগ কাম কৰিব ডিপাৰ্টমেণ্টেলাইজেশ্যন যাক কয় ৰাইট চ' এক্সকিউজ ডোন্ট গিভ এক্সকিউজেছ লিখিব লাগে লিখিম ফাইন কাৰণ মোৰ এতিয়া মাথাত এই ষ্ট্ৰেটেজিক সেক্টৰ পঢ়াই আছো ন এই যে কৈ আছো মোৰ মাথাত বহুত কেইটা বস্তু ফোল্ডাৰ্ছ মোৰ মাথাত খুলি গ'ল কাৰণ এতিয়া মই কথা কম ডিসইনভেষ্টমেন্টৰ প্ৰাইভেটাইজেশ্যনৰ অল ৰাইট লেটছ কণ্টিনিউ Number 3, power, petroleum, coal and other minerals. Power, petroleum, coal and other minerals. Number 4, banking, insurance and financial services. Now see why they are considered as strategic sector. Atomic energy. Okay, atomic energy, nuclear energy, it is one of the renewable sources of energy from where a huge quantity of electricity or any other kind of energy can be made, right? Space, ajit date space bahut important hoy space exploration. Can you tell me why space exploration is so important? Why the countries, why India is spending hundreds of crores rupees in space exploration? ki dorkar satellite pothabo ki dorkar? Okay, rather আমি এই hundreds of crores rupees আমি মানুহৰ মানে প্ৰবলেমছ ইণ্ডিয়াৰ মানুহৰ প্ৰবলেমছ দূৰ কৰিবলৈ লগাই দিও এই যে ইছৰোয়ে যে এভৰি ইয়াৰ এটা ৰকেট পঠাই আছে স্যাটেলাইট পঠাই আছে চন্দ্ৰয়ান গগনয়ান এণ্ড মংগলয়ান এই যে পঠাব কিয় দৰকাৰ or do you think কি এইবোৰৰ কোনো দৰকাৰ নাই as a student as an aspirant as a knowledgeable educated person what do you feel কি স্পেস এক্সপ্লোরেশনৰ দৰকাৰ আছে নেকি নে নাই যদি আছে কিয় দৰকাৰ আছে why space is considered to be strategic and non strategic why space exploration is important I want to hear from you
Aspirants life ACS you are saying আছে sir. Yes আছে মই জানো but why? কিয় দৰকাৰ? Space exploration কিয়? এই rocket satellite পঠাই আমাৰ কি লাভ হৈছে আজিলৈকে? কেইটামান examples দিব পাৰিবা? কি স্পেচত যে ইমান hundreds of crores rupees government NASA কোৱা ISRO কোৱা যে খৰচ কৰিছে কি লাভ মানে হিউম্যান কাইন্ডে কি লাভ পাইছে এক্সাম্পলস দিয়া অলপ লার্নিং হাবে এটা এক্সাম্পল দিছে আছে স্যার লাইক গুগল ম্যাপ ফর ডেইলি ইউসেজ চলো জিপিএস তো এই স্পেসৰ কাৰণে স্পেস এক্সপ্লোৰেশন কিংবা এই স্যাটেলাইটৰ কাৰণে আমি জিপিএসৰ সুবিধাটো পাওঁ ৰাইট আজি কোনবা এটা জায়গা ট্ৰেক কৰিবলৈ বৰ ইজি হৈ গল আৰু জিপিএসৰ বাহিৰে yes space exploration is necessary because we explore we get information and knowledge earth observation discovery yes jyoti this is very good karon ki মানে continuously climate change হৈ আছে right geography classত পঢ়ি আহিছা এইবোৰ like মৃত্যুঞ্জয় sir তোমালোকক পঢ়াইছে কি sir has taught about the earth how earth is changing so এই earth যে change হৈ আছে এটো কেনেকুৱা গম পাম technically আমি কেনেকুৱা গম পাম তো হেতুৰ কাৰণে we have to observe the earth right তো বহুত ধৰণৰ সেন্সৰ্স ডেভেলপ হৈছে I don't have too much of knowledge in those science and technology but যিখিনি বুজি পাও এখিনি দি অলপ ডিসকাশন এটা কৰো কি লাইক ইনফ্ৰাৰেড আৰু কিবা কিবি বহুত ধৰণৰ এনেকুৱা সেন্সৰ্স ৰেজ আছে যদি মানে গম পায় কি কেনেকুৱা টেম্পারেচার কোনটো ৰিজনত কিমান বাঢ়িছে yes or no so that's why space is necessary then space মানে আৰ্থত খালি আৰ্থ যোনটো গোলা হয় ইয়াতে ইমান ধৰণৰ বিভিন্ন ধৰণৰ মিনাৰেলস পোৱা যায় তো ভাবাচোন স্পেসত ইমানটা প্ল্যানেটস আছে তাতে কিমান আৰু ৰিসোর্সেস পোৱা যাব হেবু ৰিসোর্সেস তো যদি আমি আৰ্থত ইউটিলাইজ কৰিব পাৰো মানুহৰ লাইফ আৰু কিমান সফিস্টিকেটেড হ'ব yes or no নেকি ডু ইউ থিংক আমি রিগ্রেসিভ হওয়া বলছে নহয় স্যার আমার আমি আগতে যেনেকুৱা আছিল আমাৰ লাইফস্টাইল আগতে যেনেকুৱা আছিল হেবুৰে ভাল তেনেকুৱা ভাবা or do you think that we shall progress in our life এই যে টেকনোলজি যে আজি ডেটৰ টেকনোলজি যে এক্সিস্ট কৰে in a very superlative form is it good or bad মই মানু it is good because আজি তোমালোকৰ ইমান সপোন আছে সিভিল সার্ভেন্ট হবলে ওকে বাট সোয়াচোন আজি যে এই এটা টেকনোলজি যুগেৰে যে আমি ক্লাসটো কৰি আছো এটো কিহৰ কাৰণে because of science because of this kind of explorations yes Pubali right like national security technological advancements national security karone it is so very very important নহতে ভাবাচোন কেতিয়া পাকিস্তানৰ লগত আমাৰ এনে নজমে right ইন্ডিয়া এনেকুৱা এটা বদনসিব কান্ট্ৰি কি এনেকুৱা নেইবাৰ পাইছে কি মানে কোনেও শান্তি নিদিয়ে yes or no তো এতিয়া যদি এনেকুৱা ধৰণৰ কান্ট্ৰি পাকিস্তানৰ নিচিনা কান্ট্ৰি আছে কেতিয়া কি হৈ যায় কোনো ঠিক নাই ৰাইট তো হেতুৰ কাৰণে এটা অবজাৰভেশন লাগিব yes Sangeeta right 2025 is known as international year of quantum science and technology chalo that's why space is considered as a strategic sector तो डिफेंस को बोलोगे नहीं भाई डिफेंस যদি নন স্ট্র্যাটেজিক হয় তো ঠিক है फिर मारो फिर मारने दो डिफेंस इज वेरी इंपॉर्टेंट जीआई থাকিলে হে তুমি ভালকে জিআই থাকিবা ফার্স্টতে জিআই থাকাটা ইম্পর্টেন্ট দেন ভালকে জিআই থাকাটা ইম্পর্টেন্ট ট্রান্সপোর্ট এন্ড টেলিকমিউনিকেশন গুটে ইকোনমি ট্রান্সপোর্টৰ ওপৰত ডিপেন্ড হয় লজিস্টিক্সৰ ওপৰত টেলিকমিউনিকেশনস yes মানুহৰ মাজত কমিউনিকেশনস আগতে কিমান কমিউনিকেশনসৰ প্ৰবলেম আছিল বাট আজি ডেটত কমিউনিকেশন ইমান ইজি যেনেকৈ মই আৰু তুমি এই যে কমিউনিকেট কৰি আছো ইটস সো ইজি নহলে ভাবাচোন যদি আজিৰ পৰা 100 বছৰ আগত যদি কোচিং লবলে আছিলে তো কেনেকা ললো হয় নো তেতিয়া ইদাৰ এই তোমালোকৰ গাঁৱত হয়তো সিএসপি গলে হয় নহলে তোমালোকে একদম ইয়াতে উভতি আহিব লাগিলে হয় anyways so power petroleum coal and other minerals এইবোৰ দি ভাই production হ'ব banking insurance and financial services these are considered to be the strategic sector now what are non strategic sector এইবোৰৰ বাহিৰে আৰু জি আছে সব non strategic জি মাথাত আহিব সব non strategic fertilizer non strategic sugar
নন ষ্ট্ৰেটেজিক, ফুড নন ষ্ট্ৰেটেজিক, এইবোৰ ষ্ট্ৰেটেজিক। অলৰাইট, নন ষ্ট্ৰেটেজিক কি এক্সেপ্ট দ্য এবাভ, মানে এক্সেপ্ট দ্য যে লাষ্ট যে লিখিলো, all belongs to non-strategic. In this sector, CPSUs will be privatized and otherwise shall be closed. All right. তাৰ মানে কি গভৰ্ণমেণ্টৰ ইণ্ডাষ্ট্ৰী পলিচি ৰিজলিউশ্যন মতে কি যোনবোৰ ষ্ট্ৰেটেজিক সেক্টৰ, all right, industrial policy resolution, industrial policy resolution, okay. The first industrial policy resolution was 1948, then second 1956, okay. Then aru dher industrial policy resolution ahise. So industrial policy resolution mote এই strategic আৰু non strategic ok divide kora hoisile, etu division or eta karon asile. Give me 1 minute please. Okay, so industrial policy resolution has said ki junbur strategic sector ase yate kuno dhoroner disinvestment nohobo. First of agot purana kotha koi asu, disinvestment nohobo. Kyo disinvestment nohobo? Oh sorry, disinvestment ki, what is disinvestment? Disinvestment means ki transferring or selling the government's share to some other entity. মানে গভৰ্ণমেণ্ট নিজৰ শ্বেয়াৰ বেলেগক দি দি আছে, বিক্ৰী কৰি দি আছে, এইটো কোৱা হয় ডিসইনভেষ্টমেণ্ট। ষ্ট্ৰেটেজিক সেক্টৰছক ডিসইনভেষ্টমেণ্ট নহব। ফাইন, ক্লিয়াৰ না? বাট কাৰেণ্টলি যদি চাবলৈ যাওঁ আমি আফটাৰ 1991 মই ইয়াতে অলপ লিমিটেড স্পেচ মোৰ আছে, চ' মই যেনেকুৱাকৈ ক'ম তোমালোকে চিনক্ৰনাইজড ৱেত লিখি যাবা কি নেক্সট ইন 1991 or after 1991 কিছুমান সেক্টৰক কি কৰিলে এলাউ কৰিলে ডিসইনভেষ্টমেন্টৰ কাৰণে, মানে প্ৰাইভেটাইজ। 1991 কি হৈছিল? এলপিজি লিবাৰালাইজেশ্যন, প্ৰাইভেটাইজেশ্যন, গ্লোবেলাইজেশ্যন। লিবাৰালাইজেশ্যন মানে কি আছিলে? লিবাৰালাইজেশ্যন মানে আছিলে কি বিজনেছ এনভাইৰনমেণ্ট যোনটো ইণ্ডিয়াৰ 1991 লৈকে বহুত ষ্ট্ৰিঞ্জেণ্ট আছিলে, বহুত ফ্লেক্সিবল নাছিলে, একদম বহুত ৰিজিড আছিলে, বিজনেছ কৰিবলৈ বৰ টান আছিলে। অলৰাইট, 1991 লিবাৰেলাইজ কৰা হ'ল কি ইণ্ডিয়ান ইকনমিটো এতিয়া ইজ অফ ডুইং বিজনেছত মানিব, বিজনেছ ইণ্ডিয়াত কৰিবলৈ অলপ বেছি ইজি হ'ব। চ' তেতিয়া কি কৰিলে? আৰু প্ৰাইভেটাইজেশ্যন, প্ৰাইভেটাইজেশ্যনত কি ফাৰ্ষ্ট ইজ কি এই নন ষ্ট্ৰেটেজিক সেক্টৰ কেইটা যোনটো লছত মানে গভৰ্ণমেণ্টে বেছি ফ'কাছ নকৰে সেইবোৰক কি কৰা হ'ব? ইদাৰ প্ৰাইভেটাইজ কৰি দিয়া হওক, প্ৰাইভেট কোম্পানীজক দি দিয়া হওক, প্ৰাইভেট প্লেয়াৰ্ছে এইটো বিজনেছটো উঠাব। নেক্সট যদি প্ৰাইভেট কোম্পানীজে ল'ব নোৱাৰে, যোনকেইটা লছ মেকিং আছে সেইকেইটা কি কৰা হ'ব? ক্লোজ কৰা হ'ব। ঠিক আছে, দিছ ইজ আফটাৰ 1991. This is not 1991, before 1991 only. But after 1991 ইয়াৰ পৰাও লাহে লাহে আজিৰ ডেটত কাৰেণ্ট টাইমত কি হৈ গ'ল? ডিসইনভেষ্টমেণ্ট এলাউ হৈ গ'ল। কিন্তু ইয়াতে এই যে মই ইয়াতে কিছুমান আইটেম আছে, ইয়াতে দুটা এনেকুৱা ইণ্ডাষ্ট্ৰী আছে এতিয়াও য'ত ডিসইনভেষ্টমেণ্ট এলাউড হোৱা নাই। What are those two sectors? What are those two sectors? কোন দুটা সেক্টৰত আজিৰ ডেটত
কি এলাউ নাই ডিসইনভেস্টমেন্ট এলাউড নাই please give answer atomic energy minerals ঠিক আছে আগতে সবে কৈ লোৱা তাৰপিছত মই কম যে ৰাইট অৰ ৰং defense atomic nuclear energy atomic energy দুটা ইন্ডাস্ট্রি দুটা atomic energy মানে সবে সাগে atomic energy কৈ আছে ন তো yes atomic energy one is right atomic energy is right ki atomic energy disinvestment not allowed atomic energy nuclear is the same thing mukti minerals rare earth materials rare earth minerals no এটাই কারেক্ট আনসার এতিয়ালৈকে এটাই কারেক্ট আনসার দিছা সেকেন্ড ওয়ান কোনেও কোৱা নাই মিনারেলস নহয় মিনারেলস এক্সপ্লোরেশন অর ডিসইনভেস্টমেন্ট প্রাইভেটাইজেশন এফডিআই সব হয় বলো বলো এনেকুৱা এটা ইয়াতে এনেকুৱা এটা ইন্ডাস্ট্রি এটা আছে যোনটো তোমালোকে মানে মানে হিন্ট এটা দিও হিন্ট যেতিয়া এইটো ইন্ডাস্ট্রিক যদি ইন্ডাস্ট্রির প্রোডাক্টটো যে ইউজ করা হয় ইট ইজ ভেরি মাচ এনজয়েবল মানে নহয় এইটো অলপ বেলেগ টাইপৰ হিম ভাবি আছো বাট তেনেকুৱা দিও শাহৰুখ খানৰ এটা বহুত ফেমাস গান আছে সেইটোৰ ওপৰত গানটোৰ নাম হ'ল চল छैया छैया চল छैया छैया কি হয় ইয়াতে লিখা নাই কিন্তু লিখা আছেও what no Sangeeta it's not petroleum স্পেসও নহয় স্পেসত এফডিআই এলাউড ডিসইনভেস্টমেন্ট এলাউড আছে yes one is atomic energy another one is railway ট্রান্সপোর্টেশন হয় না সব ট্রান্সপোর্টেশন হয় রেলওয়েজ গভর্নমেন্টৰ ট্রান্সপোর্টেশন রেলওয়েজ এয়ারওয়েজ ওয়াটারওয়েজ রোডওয়ে সবতে আছে কিন্তু রেলওয়েজৰ বাহিৰে সবত কি হৈছে ডিসইনভেস্টমেন্ট হৈছে প্রাইভেটাইজেশন হৈছে এফডিআই এলাউড রেলওয়েজত এফডিআই ডিসইনভেস্টমেন্ট এলাউড নহয় নাও মেনি অফ ইউ মে কোয়েশ্চন কি স্যার আমি তো শুনিছিলো কি রেলওয়ে তো ডিসইনভেস্টমেন্ট হয় রেলওয়েজও ডিসইনভেস্টমেন্ট হয় রেলওয়ে প্রাইভেটাইজ হৈছে দ্য আনসার ইজ a straight no এটা একটা কনফিউশন ক্রিয়েট করে কি রেলওয়েজ ইন্ডিয়ান রেলওয়েজ ডিসইনভেস্টমেন্ট হওয়া নাই তো এটো কথাটো অলপ বুঝা নাও father and son equivalent to Indian Railways এটা ফাদাৰৰ বহুত কিটা son থাকিব পাৰে son 1 son 2 son 3 তিনিটা লৰা মানে পেট্ৰিয়াৰ্ক বুলি নাভাবিবা জাস্ট এক্সাম্পলৰ কাৰণে দিছো স্যাৰ আপুনি ডটাৰ কিয় লিখা নাই জাস্ট এনে আৰু এইবোৰত নাযাও আৰু পেট্ৰিয়াৰ্ক নহয় দে মই Indian Railways
father hoy. Okay, it is the parent. Father is the parent of the son. So Indian Railways here, it is the parent. tar pisot Indian Railways or son bacha IRCTC. Okay, then Rail Nigam internet service. IRCTC ki ticket booking aru catering service to sai. Rail Nigam ba internet itu Rail Nigam sale gom paba. Like aru eta roba ki naam asile. Just give me a second, mas check kori lo. Yes, more question. ICF Indian Coach Factory. Indian Coach Factory. Aru dher ase. Aru ki ase sao? Rail Nigam. Itu pura naam hol Rail Vikas Nigam. Rail Vikas Nigam. Rail Tel. Rail Tel. So now what it is? This is a subsidiary. But itu mana lora kinba swali. Now Indian Railways is a company, IRCTC is also a company, ICF is a company, RailTel is a company, Rail Nigam is also a company. Sob keta company. Like father ejon manhu, son no manhu, son 2 manhu, son 3 manhu, sob keta manhu no. To yate sob keta ki company hoy. Kintu parent company hoy Indian Railways. In सबका बाप है Indian Railways. तो इतिया की होय गल IRCTC privatization ase माने private people investors can invest. So stock market or secondary market or tumi IRCTC listed paba. Rail Vikas Nigam tumi stock market or listed paba. Tar mane ki public e paisa lagabo pare mane private hoy public mane ki normal manhu paisa lagabo pare to privatize mane disinvested hol. So Rail Tel ICF eburot ki paisa private e lagabo pare. To IRCTC ICF Rail Tel Rail Nigam ইহতৰ disinvestment hoise ইহতৰ FDI ahe subsidiaries মানে sanot কিন্তু Indian Railways jun company ase no ei je company 100% shareholding ei je 100% shareholding kar hoy government of India hoy. That's why Indian Railways till now not privatized till now. Future ot hobo pare hoi jabo chances are very high mane hoboi aru je এতিয়ালৈকে ইন্ডিয়ান ৰেলৱেজৰ কিন্তু প্ৰাইভেটাইজ হোৱা নাই এই কনফিউজনটো যদি আসিলে হোপফুলি এটো ক্লিয়াৰ হল তোমালোকৰ ওকে ক্লিয়াৰ বুজিছা ৰেলৱেজৰ ডিসইনভেস্টমেন্ট যে হোৱা নাই এতিয়ালে Now disinvestment তাৰপিছত অলপ FDI ৰ কথাও কৈ দিও FDI foreign direct investment তাৰ মানে কি এই foreign investors এ পইচা লগায় yes or no but strategic sectors of atomic energy aru railways ot bahirot mane nijor indian manhu private manhu lagabo nware bahiror investment kota hibo baki motamoti sob ketat ahise okay beleg industry beleg restrictions niyom ase hei hisabe jabo hebur niyomot baru prelims or karone dorkar nai but mains ot jetia tumalage preparation koriba na ei fdi related ei bostubur olop in depth olop sabo lagib thik ase
Easy exam তুমি সুধিছা sir is disinvestment equal to privatization ধুনীয়া question the answer is yes also no হয়ও নহয়ও কি হয় চাও PSU 1 এটো এটা PSU ঠিক আছে now এই PSU 100% shareholding government of India বুঝিছা now government of India এই 100% ৰ পৰা 20% share 20% share private company দি দিছে fine 20% share তাৰ মানে government of India কিমান হোল্ড কৰিব 80% fine দিয়াৰ পিছত government of India হোল্ড কৰিলে 80% this is disinvestment কিন্তু স্যার প্রাইভেট কোম্পানিক তো শেয়ার দিছে প্রাইভেটাইজেশন কিয় নহয় প্রাইভেটাইজেশন নহয় ডিসইনভেস্টমেন্ট এতিয়া নেক্সট চোৱা নেক্সট আফটার ফিউ ইয়ার্স গভর্নমেন্ট অফ ইন্ডিয়া থট কি 20% নহয় আমি আৰু দি দিও তো গভর্নমেন্ট অফ ইন্ডিয়া এতিয়া 80%ৰ পৰা কি কৰিলে আৰু 40% শেয়ার কাক দিলে প্রাইভেটক দি দিলে তার মানে প্রাইভেটৰ ওচৰত এতিয়া কিমান হল 60% আৰু গভর্নমেন্ট অফ ইন্ডিয়াৰ হাতত কিমান থাকিলে 40% all right this is also disinvestment all right এটোও disinvestment হেটোও disinvestment but প্ৰথমত যোনটো disinvestment হল disinvestment number 1 ইয়াতে কি খালি 20% শেয়ার দিয়া হল তো এটুক আমি কি বুলি কও টোকেন disinvestment যেতিয়া 50% তকে কম শেয়ারস প্রাইভেটক দিয়া হব হেতু কোৱা হয় টোকেন disinvestment ইয়াতে নোট এজ আ নোট লিখাছুন তোমালোকে তলত এজ আ নোট if less than 50% shares given to private is known as token disinvestment token disinvestment all right fine যেতিয়া 20% দিছিলে 80% মানে মেজৰিটি শেয়াৰ তেতিয়াও গভৰ্নমেন্টৰ হাতত আছিল তাৰ মানে গুটে কোম্পানীৰ যোনবোৰ ডিসিশন মেকিং হ'ব পাৱাৰ হ'ব কাৰ হাতত থাকিব গভৰ্নমেন্টৰ হাততে এটো গভৰ্নমেন্ট কোম্পানী বুলিয়ে কোৱা হয় all right so private company হৈ যোৱা নাই 20% প্ৰাইভেটৰ শেয়াৰ আছে হিস্সেদাৰী আছে কিন্তু প্ৰাইভেট কোম্পানী নহয় গভৰ্নমেন্টৰ কিন্তু যেতিয়া আৰু 40% দি দিলে তেতিয়া গভৰ্নমেন্ট কি হৈ গল মাইনৰিটি শেয়াৰ হোল্ডাৰ হৈ গল মেজৰিটি শেয়াৰ হোল্ডাৰ কোন হৈ গল প্ৰাইভেট হৈ গল তো এতিয়া গুটে ডিসিশন মেকিং আৰু পাৱাৰ ইন দা কোম্পানী কাৰ হ'ব প্ৰাইভেটৰ হ'ব তো এই যে ডিসইনভেস্টমেন্ট নাম্বাৰ 2 can be নহয় is known as privatization okay simple যদি 50% মানে 51% তকে বেছি শেয়ারস যদি প্রাইভেটক দি দিয়া হয় যেতিয়া এটা গভর্নমেন্ট কোম্পানী প্রাইভেটৰ হাতত গুচি যায় ইন টার্মস অফ decision making power and everything it is known as privatization so you can say ki all privatization are disinvestment but all disinvestment are not privatization is it clear easy exam tomar clear hol
Clear na? Clear hol na? Disinvestment privatization very important. Mains or karne aru besi important hoy. Etia just meaning to ahibo pare. Which of the following statements are true regarding disinvestment? Chalo बढ़िया. এই আজি ঠাণ্ডা কেনে পৰিছে? বেছি ঠাণ্ডা নে কম ঠাণ্ডা? তোমালোকৰ তাত বৰষুণ হৈছে নে নাই? দুদিন আগত গুৱাহাটীত বৰষুণ হৈছে অলপ অলপ. তোমালোকৰ জগাত বৰষুণ হৈছে? অলপ খবৰ খবৰ দি থাকিবা. ক্লাছ নম্বৰ 9 হয় আজি. 10, 11, 12, 13, 14, 15 আৰু 6টা ক্লাছহে ল'ম. পিছত ক'ত লগ পাবা মোক? পাবা চাগে. Let's see what happens. Alright, chalo. Next. याद किबा चाइसा? महारानी महाराजा, oh sorry, महारानी নহয়, महारत्ना, नवरत्ना, मिनी रत्ना. एबुर की হয়? एबुर कंपनीर स्टेटस হয়. Alright? কি কোম্পানী? এতিয়া খালি আমি অলপ CPSU লৈ ডিসকাশন কৰিম. CPSU. তাৰ মানে স্টেট PSU নহয়, SPSU নহয়. SPSU নহয়, only state central PSU, CPSU. কেতিয়াবা CPSU CPSC বুলিও কয়. CPSC বুলিও কয়. All right. E for enterprise, central public sector enterprise. Same, একে বস্তু. Now, এই CPSU performance or হিসাবে, financial performance or হিসাবে, এই CPSU কি দিয়া হয়? Status দিয়া হয়. কি status? একদম তলৰ পৰা যদি start কৰো, মিনি ৰত্না, তাৰে ওপৰত নৱৰত্না, তাৰে ওপৰত মহাৰত্না. মিনি নৱ মহা. ঠিক আছে? Okay. Yes, success IAS classification of company based on their financial performance. এতিয়া আমি চাও এটা এটা আমি start করি মিনি রত্নাৰ পৰা. মিনি রত্না category 2. We will start with মিনি রত্না category 2. 2 কিয়? কাৰণ একদম তলত 2 আহিব. মিনি রত্না category 2, মিনি রত্না category 1, নৱৰত্না মহাৰত্না. তো এতিয়া কোনবোৰ CPSU দেইবোৰ state নহব. Question আহিব পাৰে prelims of which of the following statements are right regarding mini ratna company. লিখি দিব state PSU. আরে state PSU নহয়. সব ঠিক লিখিলে. সেন্ট্রালৰ জায়গাত লিখি দিলে state. তুমি ভাবিলা সবটো ঠিক. 30 crore লিখিছে right নহয়. সো একদম মাইন্ডটোক না একদম অ্যাক্টিভ বনাই লোৱা. একদম ভুল নকৰিবা. এনেকা হ'ব নালাগে আমাৰ কি এক্সামত তো ভাবিছো ঠিক. ঘৰত আহতে আহতে চাইছো এ ৰাম মই এটো কি কৰিলো. হেতু হ'ব নালাগে. ঠিক আছে? আৰু এটা কথা কও. ভাই নোটিফিকেশনৰ কাৰণে একদম কান্দি নাথাকিবা. নোটিফিকেশন আহিব. Don't worry at all. Notification will come. যেতিয়া আহক তোমাৰ হাতত জানুৱাৰী তো গলে আধাখিনি ফেব্ৰুৱাৰী মাৰ্চ আছে. তুমি জাস্ট এই 2 মাহত একদম প্ৰিপেয়াৰ হৈ লোৱা. আৰু এটা মই তোমালোকক ৰিকমেন্ডেশন কৰো. questions to solve কৰি আছা আমাৰ ফালৰ পৰা পাইছা বাৰু অনলাইন পাইছা বাট মই কও কি তোমালোকে যিমান question papers হয় ডাউনলোড কৰা জি কৰা যত জি questions পোৱা try to solve it in OMR লাগিলে তুমি মোবাইল ফোনত questions উলাইছা প্ৰিন্ট কৰিব নালাগে মোবাইল ফোনত question উলাইছা মোবাইল ফোনত যদি বাটনটো দি আছা 2 ঘন্টা এটা টাইমাৰ লগাই লবা OMR টো ফিল কৰি লবা OMR ৰ কেটামান কপিজ জেৰক্স কৰি আনি লোৱা OMR ফিল কৰি লোৱা কাৰণ এনেকুৱা ষ্টুডেন্টস থাকে এটো বহুত মানে একদম দুখ লাগে তেনেকুৱা সিচুৱেশন এটা হৈ পালে কি রাইট আনসার মই জানো একদম শিওর মনত ইমান মানে খুশি এটা হল বাট বি মার্ক কৰিব লাগিলে কৰি দিলো মই এ মার্ক ভুলত বা 21 নম্বৰটো বি হ'ব কিন্তু মই ভুলতে 22 নম্বৰটো বি মার্ক কৰি দিলো এনেকুৱা যদি তোমালোকে আগতে এক্সাম দিছা মেবি তোমালোকৰ লগতো হৈছে কাৰ লগত এটো সিচুৱেশন হৈছে মোক জনাবাচোন অলৰাইট সো মোক জনাই থাকা লাহে লাহে মই লাহে লাহে অলপ প্ৰসিড কৰিম category 2 PSU category 2 CPSU কোন কি হয় কি এটা PSU with a profit for the last 3 successive years
okay tar mane eta company suppose 2024 hetu sorry 24 nahoy I'm so sorry it is 25 2025 or last 3 successive years mane ki hobo 22 23 24 22 23 24 ot continuously profit earn korise okay and have a positive net worth now what is positive net worth what is positive net worth and what is negative net worth learning hub tumar logotu hoise Sangeeta okay tumaro hoise I can understand ADR it hoise last year first attempt right so ei bhul tu hobo na lage preparation makes a man perfect preparation loi thaka kiyo hoy jana na ei bhul tu etu exam pressure karone hoy ei je bhitor je bhoy thake na ei bhoy tur karone hoy ekdom aram se cool mind ot ki hobo beshi eko no hoy no eko no hoy always accept your extreme ki mur logot beshi ki beya hobo pare hey beya tu jodi accept kori loa ki thik ase hole ji hobo dekha jabo kintu moi ekdom matha tu cool rakhi moi examination di okay remember one thing no battle has been won with a wired brain okay if you want to win a battle first of all you have to win the battle with your mind itself calm your mind ekdom mind to shanto koriba titia saba jimane tough battle kyo no hok examination to horu bostu life or dangor battle tumi aram se par koriba pariba all right ketiao ki no koriba ekdom panic no koriba manuhe jiman bhul kore panic kore right rasta ghate accidents bahut accidents panic or karone hoy gari cholai ase ekdom matha thanda kori without any tension gari cholaba okay titia saba ketiao kono dhoroner durghotona nohobo all right okay now positive net worth mane ki net worth mane hol ki it is the difference between your asset and your liability okay it is the difference between your asset and liability asset and liability ठीक है মানে তোমার লাইবিলিটিত কে তোমার অ্যাসেট কিমান বেশি যদি অ্যাসেট যদি পজিটিভ নেটওয়ার্ক কই আছো তার মানে your asset is more than your liability which is a good thing কি তোমার যোনবোৰ অ্যাসেট আছে এটো বেশি আছে তোমার লাইবিলিটিত কে অলরাইট বাট ইফ your liability is more than asset that means your net worth is negative তো এতিয়া এটা কথা কি স্যার ইয়াতে যদি প্রফিট হয় আছে তো প্রফিট তো পজিটিভ নেট ওয়ার্থ হলেও প্রফিট হবো yes or no পজিটিভ নেট ওয়ার্থ মানে হলেহে প্রফিট হব তো বেলেগ কি পজিটিভ নেট ওয়ার্থ কিয় লিখা স্যার এনেকুৱা কি হ'ব পাৰে নেকি কি বিজনেছে প্ৰফিট তো ভাল আৰ্ন কৰি আছে কিন্তু নেগেটিভ নেট ওয়ার্থ অবভিয়াসলি হ'ব পাৰে নেট ওয়ার্থৰ লগত প্ৰফিটৰ কোনো ৰিলেশন নাই এনেকুৱাও দেখা যাব পাৰে আ বিজনেস ইজ আৰ্নিং প্ৰফিট কিন্তু বিজনেসটো বৰ লাইবিলিটিত আছে বহুত লাইবিলিটিত আছে প্ৰফিটেবল বিজনেস কিন্তু হিউজ ডেটৰ আন্ডাৰত মানে বিজনেস যে কৰিছে কি ধাৰ লৈ ডেট লৈ বিজনেস কৰিছে প্ৰফিট আৰ্ন কৰিছে কিন্তু প্ৰফিট তুমি চকুৰে চাইছা কিন্তু যেতিয়া তুমি মানে প্ৰফিট টু ডেট ৰেশিও উলাবা তেতিয়া সবা নেগেটিভ উলাব এটা বেয়া নম্বৰ উলাব অলৰাইট এই নেগেটিভ নেটৱৰ্ক ইজ ভেৰি বেড মানে কি যদি কোম্পানীটোৰ কিবা হয় এটা মানে এতিয়া মানে কোম্পানীটো গুটে কোম্পানীটো বিক্ৰী কৰি দিলেও লাইবিলিটি চুকাব নোৱাৰিব দ্যাট ইজ নেগেটিভ নেটৱৰ্ক দ্যাটস ওয়াই স্পেসিফিক্যালি মেনশন কি এটা কোম্পানী যোনে লাষ্ট 3 ইয়ার্স ধৰি কন্টিনিউয়াসলি প্রফিট আর্ন কৰিছে আৰু এটা পজিটিভ নেটৱৰ্ক আছে হেতু কোৱা হয় মিনি ৰত্না টু কোম্পানীজ অলৰাইট নেক্সট ইজ your category 1 category 1 মিনি ৰত্না category 1 মিনি ৰত্না আহিব category 2 ৰ পৰা category 2 ৰ যি characteristic আছে হেতুটো হ'বই লাগিব তাৰ লগত ইয়াতে যে 3 বছৰ যে সাকসেসিভ প্ৰফিট বুলি কৈছে এই প্ৰফিটটো এতিয়া মেনশন কৰি দিব কি প্ৰফিট কিমান হ'ব লাগিব প্ৰফিট হ'ব লাগিব minimum 30 crore. A CPSE which reported profits in the 3 consecutive years
have a pre-tax profit of 30 crore or more in at least one of the 3 years. মানে যেতিয়া এটা মিনিৰত্না কোম্পানী ক্যাটেগৰী 2 মিনিৰত্না কোম্পানী যেতিয়া লাষ্ট 3টা বছৰ প্ৰফিট আৰ্ন কৰিছে আৰু এই 3টা বছৰৰ মাজত ভিতৰত মিনিমাম এটা বছৰ মিনিমাম 30 কোটি টকা প্ৰফিট আৰ্ন কৰিছে তেতিয়া হলে হেতু এটোৰ লেভেলটো এটা উঠাই দিয়া হ'ব কি ভাই তই এতিয়া কি হৈ গলি ক্যাটেগৰী 1 মিনিৰত্না ওকে ठीक है तो ये हो गल आमार मिनी रत्ना नेक्स्ट आहिबो आमार नवरत्ना तो नवरत्ना होबो কাৰণে फर्स्ट क्राइटेरिया जोंटु होबो फर्स्ट क्राइटेरिया कि আগতিয়া কই PSU टू मिनी रत्ना 1 स्टेटस होल्ड কৰি আছে তেতিয়াহে পাৰিবা ন স্টেপ বাই স্টেপ ডাইৰেক্টলি ক্যাটেগৰী 2 ৰ পৰা নৱৰত্না হ'ব নোৱাৰিবা তো আগতে ক্যাটেগৰী 1 হ'ব দেন নৱৰত্না হ'ব তাৰপিছত এতিয়া কি নৱৰত্নাৰ কি a PSU that have a Miniratna 1 status and have obtained an excellent or very good MOU rating in 3 out of the last 5 years and have a composite score of 60 or more in selected performance indicators are eligible to be considered for a Navaratna upgrade. माने तो की बहुत टेक्निकल इमान बुझिबो ना लगे सुना MOU माने की मेमोरेंडम ऑफ अंडरस्टैंडिंग सिंपल भाषा में उसको क्या कहेंगे हम कहेंगे उसको एग्रीमेंट तो बिजनेस इमान डांगर बिजनेस कंपनी है विभिन्न जगार লগত एग्रीमेंट होबो तो এনেকুৱা এটা एग्रीमेंट এটা নহয় এনেকুৱা মিনিমাম কেটা एग्रीमेंट তিনিটা তিনিটা নহয় মানে এনেকুৱা এগ্ৰিমেন্ট আছে হেতু বিজনেছৰ কি লাষ্ট 5 ইয়াৰ্ছৰ ইন লাষ্ট 5 ইয়াৰ্ছত যিকোনো তিনিটা বছৰ যোনটো MOU হৈছে এটুত গভৰ্নমেন্টে ৰেটিং দিছে either the MOU is excellent or very good কিয় ৰেটিং দিব বিকজ এই MOU ৰ কাৰণে যদি এই কোম্পানীটো বিজনেছ বহুত বাঢ়িছে প্ৰফিট বাঢ়িছে টাৰ্নওভাৰ সেলস বাঢ়িছে তেতিয়া হেতু কি কোৱা যাব MOU টুক ৰেটিং দিয়া যাব আৰু যাৰ কম্পোজিট স্কোৰ মানে টোটাল স্কোৰ কিছুমান পারফরমেন্স ইন্ডিকেটরস থাকিব এবোৰ আমাৰ দৰকাৰ নাই তাতে 60 মিনিমাম 60 বা তাতকে অধিক যদি স্কোৰ কৰিছে তেতিয়া হলে সেই কোম্পানীক কি দিয়া হ'ব নৱৰত্না আপগ্ৰেড नेक्स्ट कम्स योर महारत्ना चलो 6 पैरामीटर्स आसे इमान इंपॉर्टेंट নহয় but just you can see key parameter net profit to net worth manpower cost to total cost of production PBDIT to capital employed PBIT মানে profit PBDIT means profit before depreciation interest and taxes PBIT profit before interest and taxes earning per share আৰু inter sectoral performance এইবোৰ just দি থৈছো এইবোৰ মানে question নাহে don't worry महारत्ना होबो কাৰণে ফার্স্ট ক্যাটেগরি কি মানে ফার্স্ট क्वालिफिकेशन কি হ'ব লাগিব ইয়াৰ নৱৰত্না should be the first status নৱৰত্না হি আছে তাৰ পিছত it should be listed on the Indian stock exchange মানে either BSE or NSE এই নৱৰত্নাটো লিস্টেড আছে তাৰ মানে কি the নৱৰত্না must had done IPO initial public offering কৰিলেহে stock market list হ'ব পাৰে এটো first criteria second should be compliant with minimum shareholding norms কি এটো মহাৰত্না কোম্পানী গভৰ্নমেন্ট সেবিয়ে যিমান মিনিমাম shareholding প্ৰেসক্ৰাইব কৰে গভৰ্নমেন্ট অফ ইন্ডিয়া হিমান shareholding ইয়াৰ থাকিব লাগিব next average annual turnover মানে sales মানে yearly sales of more than 25,000 crore and average annual net worth over 15,000 crore in the last 3 years. Last 3টা বছৰত average annual turnover হ'ব লাগিব 25,000 crore আৰু annual average net worth হ'ব লাগিব more than 15,000 crore. And next average annual net profit over 5,000 crore in the last 3 years along with significant global presence तो ইয়াতে বহুত ক্রাইটেরিয়া আছে হেবু চাই লবা প্ৰিলিমছত আহিব পাৰে
Alright, so এই হল আমার about PSU. So do you have any questions regarding this public sector thing? মানে already এইবোৰ ইণ্ডাষ্ট্ৰিৰ পাৰ্ট হৈ গ'ল, PSU ইণ্ডাষ্ট্ৰিয়ে হয়, so ইণ্ডাষ্ট্ৰি এটা ডাঙৰ এটা পাৰ্ট কৰিলোঁ, তো PSU যদি কিবা question থাকে please let me know. নাই কিবা question ন? চলো, let's start with agriculture. Details, খালি economic details দিম, agriculture কি বুজিবা? Alright, already geography তোমাক স্যাৰে agriculture কৰাব বা কৰাইছে, I don't know. So soil hebur baki agriculture, it is a topic that is all that is discussed by both geography and economy. So economy ami ki discuss koru, agriculture marketing aspect to economic aspect to basically discuss koru, hetu ami sam. Okay, learning hub ki question ase sir, PSU bahire PSU bahira company invest koribo pare niki? Yes, paribo. Mane you are talking about FDI or FII. Yes, paribo jodi sector allow kore, mane jodi ei PSU to jodi atomic energy aru Indian Railways or bahire, atomic energy aru Indian Railways or bahire ji kino PSU bahira company mane FDI ajit date koribo pare, but limit thake, kisumanot pare olop kisuman nuare, ঠিক আছে. So FDI কথা অলপ কৈ দিও. FDI foreign direct investment. তো ইন্ডিয়াত তোমালোকে এটো লিখি লবা, ইন্ডিয়াত foreign direct investment দুটা ৰাস্তা দি আহিব পাৰে, যাক আমি route বুলি কওঁ. There are two routes through which FDI can come into Indian companies or India. One is known as automatic route. Automatic route. Second one, approval route. Automatic route, approval route. Approval route is also known as government route. Approval route is also known as government route. So automatic route কি হয়, যাতে গভর্নমেন্টৰ এপ্ৰুভেল নালাগে, ইয়াতে গভর্নমেন্টৰ এপ্ৰুভেল লাগিব, ঠিক আছে. তাৰ মানে কিছুমান সেক্টৰস এনেকুৱাকে দিয়া থাকিব যত উইদাউট গভর্নমেন্ট পারমিশন অর এপ্ৰুভেল হেবোৰ কোম্পানিজ বা হেবোৰ সেক্টৰত বাহিৰৰ ইনভেষ্টমেন্ট আহিব পাৰিব, আৰু কিছুমান সেক্টৰ এনেকুৱা আছে যত গভর্নমেন্টৰ পারমিশন লাগিব, ঠিক আছে. এই দুটা মনত ৰাখিবা, অটোমেটিক রুট গভর্নমেন্ট এপ্ৰুভেল লাগিব, এপ্ৰুভেল রুটত গভর্নমেন্ট এপ্ৰুভেল লাগিব, আৰু ইটো সৰি অটোমেটিক রুটত গভর্নমেন্ট এপ্ৰুভেল নালাগে, এপ্ৰুভেল রুটত গভর্নমেন্ট এপ্ৰুভেল লাগিব. All right. So Jintu, you have a question, sir. Can you name new PSU added in this Maharatna category? বর্তমান জি তোমার মহারত্না ক্যাটাগরিত আছে, তোমার HAL আছে, হিন্দুস্তান এরোনটিক্স লিমিটেড আছে, then your SAIL is there, Steel Authority India Limited, ढेर सारा कंपनी আছে, but don't go for listing the company and reading, কোনো question নাহে, companies or questions কেতিয়াও নাহে কি which of the following companies are classified as Maharatna, হিবোৰ নাহে question, ঠিক আছে. So just for information, Hindustan Aeronautic Limited, SAIL হিবোৰ Maharatna আহে, okay. LIC হিবোৰ Maharatna আহে. Yes, ONGC, OIL এইবোৰ সব আজি ডেটত মহাৰত্নাত আহে. Very good. চলো, let's start with agriculture. So agriculture কিছুমান details আছে, সেইবোৰতো জানো,
Agriculture is the primary source of livelihood. About 58% of India's population, directly or indirectly. Next, share of agriculture. Etu ami first class to discuss korichilu. Share of agriculture and elite sector in GDP of India is at current prices stood at 17.7%. Hebur loi ami aru belek budget ahar pisot again ami discuss korim. Don't worry. India ranks first in the world's highest net cropped area, followed by US and China. This is again very important point. India first rank ase with highest net cropped area. Net cropped area mane buhisa no, farming land or total net kiman land cropping or under ase. India first rank, followed by US, second of US, third of China. Ranking or questions ahe. Cropping pattern mane ki? Cropping pattern mane hebur bar all of geographical aspect hoye, but still mo anilu eta duta term. Cropping pattern hole, it indicates the temporal or spatial arrangement of crops in a particular area. Mane at a particular cropping area, temporal mane temporary or spatial mane spacious arrangement at a particular arrangement of crop. Ki dhorone arrangement to korise hetu koa hoy cropping pattern. All right. Cropping system ki hoy? It comprises all cropping pattern. Jiman dhoroner cropping pattern ase sobok mili hoy cropping system grown on the farm and their interaction with farm resources, other household or farm enterprise, available technology which determine their makeup, and the physical, biological, technological and sociological factors for environments. Tamane cropping system to kobo gole gute cropping pattern পৰা লৈ irrigation পৰা লৈ কি ধৰণৰ মানে এগ্ৰিকালচাৰ তো হৈ আছে গুটে সিস্টেম তো ক্ৰপিং সিস্টেম বুলি কোৱা হয় ঠিক আছে এইবোৰ এন্ড সয়েল ৰিলেটেড এইবোৰ তো জিওগ্ৰাফি তোমালোকৰ হৈছে সাগে সো যদিও হোৱা নাই দেন আগামী ক্লাস কেৰাত হ'ব আই ডু নট ৰিকল কি টপিকস কৰা আছিল সাৰে মোস্ট প্ৰবাবলি এজ পাৰ মোৰ লাগিছে কি soil has been done with you people. Now you can see the recent trend in agriculture. Recent trend ki আজিৰ ডেটত কি ফুড ক্ৰপৰ ডমিনেন্স বেছি ওভাৰ নন ফুড ক্ৰপস ফুড ক্ৰপ বুলি ক'লে আমি কি জানো ৰাইচ হুইট জোৱাৰ বাজৰা ৰাগি হেবুৰ ফুড ক্ৰপ নন ফুড ক্ৰপ বুলি ক'লে আমি কি জানো নন ফুড ক্ৰপ বুলি ক'লে টি কফি তুমি ক'বা স্যাৰ টি আৰু কফি তুমি খাও এটো ফুড ক্ৰপ কিয় নহয় নহয় এই ফুড নহয় ন ভুক মানে মানে ভুক লাগিলে বা এনার্জি লাগিলে তুমি তো টি কফি নাখাবা ন তো নহয় স্যার আপুনি তো ক্লাস করতে এনার্জি যায় আপুনি তো কফি খাই লয় এটো বেলে এটো তো অলপ জাস্ট আমার কি তো লাগে অলপ মানে কি বুলি কয় কি থাকে আমার টি আৰু কফিত পাহৰি গলো ন ওয়ার্ড টু কিবা থাকে নহয় যোনটো টুপনি নালাগে যে কি আছিল নাম what was the name সাৰু কফিত caffeine মত পইচাব লিখিব নালাগে caffeine caffeine থাকে এইবোৰ তো caffeine অলপ টোপনিটো হেৰি কৰি দিয়ে ন তো as such energy তো নাহে তো energy কাৰণে তো ভাত খাব লাগিব ৰাইট লাৰ্নিং হাব কৈছে নিকোটিন নহয় নিকোটিন টবেকত থাকে caffeine থাকে nicotine does not give you that thing nicotine gives you a boost in your adrenaline okay a temporary temporary dopamine rush বুলি কয় এই যে nicotine results into temporary dopamine spike dopamine is what dopamine is the happy hormone dopamine is the motivation hormone যেতিয়া চাবা মনটো ভাল লাগা নাই আজি তেতিয়া ভাবিবা বডিত ডোপামাইন নাই কেতিয়াবা মইতো এইবোৰ পঢ়ি মোৰ এনেকুৱা লাগে কি আজি মোৰ মুডটো ভাল নহয় যেতিয়া মই অলপ টেকনিক্যাল হৈ যাওঁ ও তাৰ মানে মোৰ বডিত আজি ডোপামাইন কম তেতিয়া কিবা এটা কৰিব লাগিব ডোপামাইনটো মোটিভেশ্যন দিয়ে কিবা এটা কাম কৰিবলৈ যেতিয়া জোশ
বেছি থাকে ভাবিবা তোমাৰ বডিত বহুত বেছি ডোপামাইন সিক্ৰেট হৈছে অলৰাইট so this is my suggestion don't take nicotine কারণ নিকোটিন কি দিয়ে টেম্পোরারি ডোপামাইন স্পাইক কিন্তু স্যার ভাল দেখুন আমার তো ডোপামাইন লাগে ন কি অলপ কামৰ জোশ কামটো কৰিব মন লগা নাই কি অলপ নিকোটিন লৈ লওঁ ইন আ ফৰ্ম অফ টবেকো নো নো তেতিয়া কি হ'ব ন যেনেকুৱা স্পাইক দিয়ে যেতিয়া ডোপামাইন এই স্পাইকটো যেতিয়া কমি যাব লাইক সাপোজ এটা নৰ্মেল হিউমেনৰ মোৰ ভাল লাগে এইবোৰ ডিছকাছ কৰিবলৈ সাপোজ দিছ ইজ দ্য গ্ৰাফ সাপোজ নৰ্মেলি তুমি এনেকুৱা তোমাৰ ডোপামাইন লেভেলটো এনেকুৱা ওকে তাৰপিছত তোমাৰ মন চন অলপ বেয়া হৈ গ'ল তোমাৰ ডোপামাইন লেভেলটো কমি গ'ল তুমি কি কৰিলা নিকোটিন লৈ ল'লা টবেকো লৈ ল'লা তুমি টেম্পোৰাৰী এটা ডোপামাইন হ্ৰাস পাবা একদম স্পাইক কৰিব তোমাৰ মুড চুড একদম ভাল হৈ যাব ঠিক আছে তাৰপিছত যেতিয়া টবেকো বা নিকোটিনৰ ইফেক্টটো শেষ হৈ যাব ন তোমাৰ ফলটো এইটো লেভেলতো নাথাকে এইটো লেভেলটো ক্ৰছ কৰিলে এনেকুৱাকে নামিব এইটো লাগিব তেতিয়া কি তোমাৰ তেতিয়া তোমাৰ তুমিতো এইটো হাই পাই গৈছা তেতিয়া তোমাৰ বডি ক'ব যে নহয় আৰু বেছি বেয়া লাগি আছে তেতিয়া তোমাৰ আকৌ নিকোটিন ল'ব লাগিব এতিয়া বেছিকে ল'ব লাগিব সেইকাৰণে যোনে চিগাৰেট স্মকিং কৰে টবেকো খায় লাহে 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 লতটো বাঢ়ি কিয় যায় বিকজ অফ দিছ থিং কি টেম্পোৰাৰী ডোপামাইন স্পাইক gives you high but যেতিয়া ইফেক্ট কমি যাব gives you the lowest তো লোৱেষ্টৰ পৰা যদি স্পাইক যাব লাগে তো ইয়াৰে ডিষ্টেন্সটো বাঢ়ি গ'ল ন তো সেইটো কাৰণে নিকোটিনৰ কণ্টেন্টটো বেছি লাগিব সো ডোন্ট ইউজ টবেকো একদম ষ্ট্ৰিক্টলি কোনো ৰিকুৱেষ্ট নহয় একদম ষ্ট্ৰিক্টলি কৈছো সেইবোৰ কোনো ধৰণৰ ইউছেজ দৰকাৰ নাই মন বেয়া লাগিলে পঢ়া শুনাৰ পৰা অলপ ছুটি লৈ ল'বা অফিচৰ পৰা একদিন ছুটি লৈ ল'বা ক'ৰবাত ফুৰিব যাবা ৰেষ্টুৰেণ্টত খাবলৈ যাবা ডোন্ট rely yourself don't be dependent on this sort of things ठीक है learning hub mind blowing কি কৈ আছা তুমি mind blowing বুজা নাই মই mind blowing মানে নিকোটিন এই টেম্পোৰাৰী স্পাইক টু mind blow কৰি দিয়ে নেকি নো নিকোটিন mind blows একো নকৰে just don't take it হ'ব এইবোৰ ডিসকাশনৰ পৰা ওলাই আহো আমি so এইবোৰে আমাৰ টি কফি টবেকো ইন্ডিগো these are what non-food crops cash crops kinba commercial crops next decline in coarse cereals declining importance of kharif crops declining share of agriculture share in India's GDP right increasing trend in horticulture and floriculture output okay এই কেটা মই কিয় লিখাই দিলো কাৰণ মই বাৰে প্ৰতি কৈছো কি এই ট্ৰেন্ডৰ কিন্তু কোৱেশ্চনছ আহে স্টেটমেন্ট ওয়াইজত এটা স্টেটমেন্টৰ ট্ৰেন্ডৰ কথাটো লিখি দিব ওকে জানিব লাগিব কি এইবোৰ কোৰ্স সিৰিয়েলছ কি প্ৰডাকশন বাঢ়িছে নে কমিছে এইবোৰ কমিছে সো এই কেটা অলপ চাই ললে তোমালোকৰ হেল্প হ'ব ঠিক আছে next is organic farming okay organic farming এতিয়া মই বুজাবলৈ না যাও জানাই সবে India is home to 30% percentage kada important 30% of the total organic producers in the world gute world or 30% organic producers India pora but accounts for just 2.59% of the total organic cultivation area of 57.8 million hectares according to World of Organic Agriculture 2018 report okay এই ডেটা কেটা অলপ মনত ৰাখিবা ঠিক আছে কি ইন্ডিয়া 30% টোটাল অর্গানিক প্রোডিউসার ইন্ডিয়া 30% ক্যাটার করে কিন্তু জাস্ট অ্যাকাউন্ট টোটাল অর্গানিক কাল্টিভেশন এরিয়া খালি 2.59% হে ইন্ডিয়ার হয় নেক্সট আমি অলপ আচ্ছা ইস্যুজ আছে ইয়াতে কি ইস্যুজ মাল্টিপল সার্টিফিকেশন সিস্টেম দিজ আর নট অনলি কাম্বারসাম এন্ড টাইম কনজিউমিং বাট অলসো এক্সপেন্সিভ অলরাইট কি এই সার্টিফিকেশন প্রসেসটো অলপ কাম্বারসাম কি অর্গানিক হয় এটো কাৰণে অলপ ভেৰিফিকেশন প্ৰসেস দি যাব লাগে সেইবোৰ অলপ সিম্পলিফাই কৰি আছে বড় গভৰ্নমেন্টে নেক্সট ইজ এক্সপেন্সিভ অর্গানিক প্ৰডিউস অবভিয়াসলি কাৰণ একদম অর্গানিক লাগিব
এতিয়া কেমিকেল ফাৰ্টিলাইজাৰ কিটা কি কেমিকেল ফাৰ্টিলাইজাৰ কিটা সস্তা হয় সেইকাৰণে প্ৰডাকশ্যন বহুত সস্তাত হৈ যায় আৰু বেছি প্ৰডাকশ্যন হয় তো অৰ্গেনিক ফাৰ্টিলাইজাৰ ইমান দিব লাগিব তেতিয়া এইখিনি প্ৰডিউচ হ'ব চ' সেইকাৰণে এইটো এক্সপেঞ্চিভ হৈ যায় বুলি অলপ প্ৰডাকশ্যনটো কম which affects the sales productivity dips in the beginning making transition process more and more difficult. Yes, Mukti, you are absolutely right. First organic state in India is Sikkim. Okay, now here the different type of farming or kotha ase to moi bhabili olop koi diu questions ahibo pare na olop notun dhoroner bostu hoy hydroponics aeroponics aquaponics. Okay, now what is hydroponic? Hydroponic, it is a method of growing plant without soil using mineral nutrient solution in water. Plants are suspended with their roots submerged in water that contain plant nutrients. The roots absorb water and nutrients but do not perform the anchoring function. Therefore, the plants must be mechanically supported from above. মানে এনেকুৱা machines দি চাইছা চাগে তোমালোকে photos videos বহুত ধুনীয়া লাগে এইটো দেখাত কি plants কিটা কি কৰে এনেকুৱা কিছুমান থাকিব বুলবুল ট্ৰেৰ ওপৰত মানে ডাঙৰ ডাঙৰ ফেক্টৰীত কাল্টিভেটাৰ্ছ কিটা একদম মানে পানী থাকিব তলত তাৰপিছত প্লেণ্ট কেইটাক হোল্ড কৰি ধৰি ৰাখিব ৰুটছ কেইটা পানীৰ তলত থাকে আৰু পানীটো কি পানীটোত মিনাৰেলছ নিউট্ৰিয়েণ্টছ প্লাণ্টৰ যি দৰকাৰ সেইবোৰ দি থয় তাৰে পৰা এটা মানে এটা বেলেগ ছেটআপত মাটিত নহয় বেলেগ ছেটআপত এটা ডাঙৰ ৰুমত তেনেকুৱা খেতি হ'ব পাৰে কাল্টিভেট বেছি হয় এইটো কোৱা হয় হাইড্ৰপনিক্স নেক্সট ইজ এৰোপনিক্স এৰোপনিক্সত এইটো আৰু বেছি ধুনীয়া এৰোপনিক্সত কি এতিয়া ৰুটছ কিটা পানীত মাটিতটো নাথাকে পানীটো নাথাকে মাটিটো নাথাকে পানীটো নাথাকে তাৰপিছত কোনটো তথ্য বাকি থাকিলে হাৱা থাকিলে ন ইদাৰ মাটিত থাকিব কি পানীত থাকিব নহয় হাৱাও আছে এতিয়া প্লান্টক কোড সাসপেন্ড কৰি দিব এনেকা টাৱাৰত থাকিব প্লান্টক সাসপেন্ড কৰি দিব ওকে এনেকা এটা টিউবৰ নিচিনা থাকে মই চাইছিলো ভিডিও কেটামান তো এই প্লান্টস কেটা কি হ'ব এনেকা এইয়া প্লান্টস ইয়াৰ ৰুটস কেটা এইবোৰ পানীত নহয় মানুহ নহয় যে মই ড্ৰয়িঙত বৰ বেয়া হয় তো এনেকা প্লান্টস কেটাত কিবাকে হোল্ড কৰি থৈ দিব এনেকা तार सार दी किबा आरो बांधी এনেকা থৈ দিব আৰু বহুত ধুনিয়া লাগে এটো পানীটো নহয় মাটিটো নহয় হাৱাত লটকি থাকে ৰুটস কেটা আৰু every moment every few minutes every 2-3 minutes 4-5 minutes যেতিয়া জনক হয় ইয়াৰ পৰা কি হ'ব স্প্ৰে হ'ব মিষ্ট একদম ধুনিয়া স্প্ৰে এই ৰুটছত আহি থাকিব নিউট্ৰিয়েন্ট ৰিচ মানে পানীয়ে হয় কিন্তু ডুবি না থাকে স্প্ৰে হিচাপে এই ৰুটছত থাকিব কাৰণ আৰু ইমিডিয়েটলি ড্ৰাই হৈ যাব যেতিয়া তেতিয়া আকু মিষ্ট আহিব স্প্ৰে হ'ব তো তেনেকুৱাকে প্লান্টস বোৰক জিন্দা ৰাখা হয় ঠিক আছে এই হৈ গল আমাৰ এৰোপনিক্স এৰোপনিক্স সিস্টেম লাৰ্নিং হাব কিবা আসিলে নেকি তোমাৰ কোৱেশ্চন এয়াৰ আচ্ছা ঠিক আছে নো সৰি yes aeroponics or air বুলি কৈছা okay no issues so the aeroponic system is the high tech type of hydroponic gardening the growth medium in this type is primarily air the roots hang in the air and are misted with nutrient solution the misting is usually done for every few minutes as roots will dry out rapidly if the misting cycles are interrupted next is aquaponics aquaponics to অলপ বেলেগ ধৰণৰ হয় অলপ হাইব্ৰিড মডেলৰ হয় aquaponics is a system of a combination of conventional aquaculture with hydroponics in a symbiotic environment in which plants are fed with the aquatic animals তাৰ মানে কি পানীৰ এনে হাইড্ৰোপনিক্সত কি এনেকা পানীৰ হেৰি থাকিব চেম্বাৰছ থাকিব তাতেটো প্লান্টস বুৰটো সাবমাৰ্জ প্লান্টছৰ ৰুটস বুৰ সাবমাৰ্জ হৈ থাকিব অলৰাইট আৰু এই পানীত মাছ এৰি দিব মাছৰ খেতি হ'ব একুৱাকালচাৰ হ'ব ঠিক আছে
সো এই মাছৰ যোনবোৰ ৱেষ্ট প্ৰডাক্ট হ'ব সেইবোৰ নাইট্ৰজেন প্ৰডিউচ কৰিব ৱাটাৰত, সেই নাইট্ৰজেন কেইটা প্লান্টছে এবজৰ্ব কৰিব ফৰ ইটস সাৰ্ভাইভেল এণ্ড নিউট্ৰিশ্যন এবজৰ্পশ্যন। সো পানীত মাছৰ খেতি, ওপৰত প্লান্টছৰ খেতি, দেট ইজ aquaponics. These wastes are broken down by nitrifying bacteria initially into nitrites and later into nitrates that are utilized by plants as their nutrients. Thus, the wastes are utilized and water is recirculated back to the aquaculture system. Alright, so a hoy gol amar aquaponics. Next is zero budget natural farming, ZBNF. ZBNF is a natural farming technique developed by Subhash Palekar, in which farming is done without use of chemical, which reduces the cost of production down to zero due to utilization of all the natural resources available in and around the crops. Mane etu zero based natural farming is nothing but organic farming jot kuno dhoroner chemical fertilizer use kora nohobo. That is developed by Subhash Palekar. Naam to important hoy. Okay, now let's see, it is very important, agricultural marketing. Okay, now what is agricultural marketing? Here we will discuss about how from the farm till to the dining table in our home, the agriculture produces riches. Ki farmer or khetor pora consumer or tat কেনেকুৱাকে মাৰ্কেটিং মানে কেনেকুৱাকে এই ফুড ক্ৰপছবোৰ যায়, এই ৰুটটো কি হেতুকে কোৱা হয় এগ্ৰিকালচাৰেল মাৰ্কেটিং. নাও দেয়াৰ আৰ 1 2 3 4 routes. Ki first one is direct. Okay, agriculture marketing is actually more important in your mains, but kisuman enaka words ase jonbur prelims ot ahe. Direct মানে farmer directly market ut goi bostu bikri koribo. Alright, farmer খেতি কৰি আছে আলু পিয়াজ যি হয় চাউল ই ডাইৰেক্টলি গৈ মাৰ্কেটত বিক্ৰী কৰিব পাৰে, that is direct selling. But এটো কি হয় গন ন ফাৰ্মাৰৰ কাৰণে অলপ ফিজিবল নহয়, it is not feasible. Alright, it is not feasible because ki farmer se kheti je 1 kg 2 kilo then 50 kilo 100 kilo নকৰে ন, ইহঁতৰ কুইণ্টেলছ অৰ টানছত কৰে. তো টানছ এণ্ড টানছ অফ ফুড গ্ৰেইনছ কেনেকুৱাকে ফাৰ্মাৰে ডাইৰেক্টলি মাৰ্কেটত লৈ যাব. আৰু এগ্ৰিকালচাৰ প্ৰডিউচ কি হয়, ফুড আইটেম কি হয়, ইট ইজ হাইলি পেৰিছেবল. বেছি দিন ৰাখিলে গোডাউনত বেয়া হৈ যাব. ইয়েছ অৰ নো, হাৰ্ভেষ্টিঙৰ পিছত ফাৰ্মাৰে যিমান জলদি ট্ৰাই কৰিব টু চেল ইট অফ এগ্ৰিকালচাৰ প্ৰডাক্ট অৰ ইট ইজ হৰ্টিকালচাৰ প্ৰডাক্ট. বাট ইমান বেছি থাকে বুলি ফাৰ্মাৰে অকলে লৈ যাব নোৱাৰে. আৰু ফাৰ্মাৰৰ ওচৰত এনেকুৱা চিষ্টেম নাই, গোডাউন ইমান ডাঙৰ ডাঙৰ নাই যে ফাৰ্মাৰে ষ্ট'ৰ কৰি থৈ দিব বহুত দিন. ফাৰ্মাৰৰ ওচৰত ডাঙৰ গাড়ী নাই, ট্ৰাক নাই, কেনেকুৱাকে মাৰ্কেটত লৈ যাব. ঠিক আছে, সেইকাৰণে ছেকেণ্ড মেথড কি গভৰ্ণমেণ্টৰ ফালৰ পৰা মেথড এটা ওলালে কি ভাই জগাই জগাই আমি কি বনাম, APMC বনাম, এগ্ৰিকালচাৰ প্ৰডিউচ মাৰ্কেট কমিটি, APMC. তাৰমানে কি এইবোৰ কিছুমান মণ্ডি হয়, দিজ আৰ দ্য মণ্ডিজ. অ'কে, সব ষ্টেটত নাই, অসমত নাই, কিছুমান পাঞ্জাব UP হাৰিয়ানা সেইবোৰত আছে. এইবোৰ মণ্ডিত কি হয়, তাতে মানুহ থাকে, ইণ্টাৰমিডিয়েৰী থাকে, এণ্ড দ্য ইণ্টাৰমিডিয়েৰী purchases the crops for the farmers by auction. ঠিক আছে, সাপোজ মই এজন ফাৰ্মাৰ হয় আৰু তোমালোকে ইণ্টাৰমিডিয়েৰীৰ তোমালোকে APMCৰ ইণ্টাৰমিডিয়েৰী হয়, দালাল বুলি ক'ব পাৰো. তোমালোকে মোৰ পৰা কি কিনিবা, ক্ৰপছ কিনিবা. ঠিক আছে, তো মই আহিলো APMCত, কি মই ক'লো কি মই মোৰ লগত ইমান কিলো আলু আছে বা ৰাইচ হোৱাটএভাৰ আছে, আপোনালোকে কিনি লওক. তো এতিয়া তোমালোকৰ মাজত তোমালোকে বহুত আছে ন, তো অকশ্যন হ'ব. তো যোনে সবতকৈ বেছি প্ৰাইচ মোক অফাৰ কৰিবা তেওঁক মই বস্তুটো বিক্ৰী কৰি দিম. আৰু তোমালোকে যে ইণ্টাৰমিডিয়েৰী আছা APMCত, ইউ উইল বি দ্য লাইচেন্সড APMC ইণ্টাৰমিডিয়েৰী. তোমালোকৰ লাইচেন্স থাকিব আৰু তোমালোকে যেনেকুৱা যি অকশ্যন কৰিবা সেইবোৰ বস্তু কিন্তু ৰেকৰ্ড হ'ব, গভৰ্ণমেণ্টে সেইবোৰ গম পাব. ঠিক আছে, এইটো হ'ল APMC. থাৰ্ড ইজ ইয়ৰ কণ্ট্ৰেক্ট ফাৰ্মিং.
কন্ট্ৰেক্ট ফাৰ্মিং। কন্ট্ৰেক্ট ফাৰ্মিঙত কি হয়, কন্ট্ৰেক্ট ফাৰ্মিঙে এতিয়া গ্ৰুপ অফ ফাৰ্মাৰ্ছৰ লগত এগ্ৰিমেণ্ট কৰি ল'ব, কোনে, এটা কোম্পানী। সাপোজ যেনেকুৱা লেইজ, পেপচিকো, ইহঁতে চিপছ বনায়, ৰাইট? চিপছ বনায়, চিপছ বনাবৰ কাৰণে কি লাগে, আলু লাগে। তো এই আলু ক'ৰ পৰা পাব, এই আলু যে কন্ট্ৰেক্ট ফাৰ্মিঙৰ পৰা লোৱা হয়। এই ডাঙৰ ডাঙৰ কোম্পানীকেইটা এই ফাৰ্মাৰ্ছৰ লগত এগ্ৰিমেণ্ট চাইন কৰিব। ফাৰ্মাৰ্ছৰ এটা অৰ্গেনাইজেশ্যন হ'ব পাৰে, যেনেকুৱা তোমাৰ FPO, ফাৰ্মাৰ প্ৰডিউচাৰ অৰ্গেনাইজেশ্যন, ফাৰ্মাৰ্ছ প্ৰডিউচাৰ্ছ অৰ্গেনাইজেশ্যন। তাৰে লগত মানে ইয়াতে ফাৰ্মাৰ্ছো মেম্বাৰ আৰু এই কোম্পানীও মেম্বাৰ হ'ব পাৰে, ঠিক আছে? তো তেতিয়া ফাৰ্মাৰে কি কৰিব, এগ্ৰিমেণ্ট চাইন কৰিব এই অৰ্গেনাইজেশ্যনৰ মাধ্যমেদি, কি ঠিক আছে মই মানে ফাৰ্মাৰ্ছ খালি সেই কোম্পানীটোকে আলু ছাপ্লাই কৰিব, আৰু এই আলুটো কি হ'ব সেইটো কোম্পানীয়ে কৰি দিব, কেনেকুৱা কেতিয়া কি হ'ব চব, ইভেন কি দামো ছেট কৰি দিব এগ্ৰিমেণ্টৰ, কি হাৰ্ভেষ্টিঙৰ পিছত আমাৰ কোম্পানীৰ পৰা গাড়ী আহিব, আপোনাৰ পৰা আলু কিনি ল'ম, আৰু এজ পাৰ দ্য ৱেইট আপোনালোকক কি দিয়া হ'ব, পইচা দিয়া হ'ব, পাৰ কুইণ্টেল ইমান টকা দিয়া হ'ব, ডেট উইল বি ফিক্সড। এই ধৰণৰ ফাৰ্মিঙক কোৱা হয় কণ্ট্ৰেক্ট ফাৰ্মিং। তাৰপিছত আহি যায় গভৰ্ণমেণ্টে ডাইৰেক্টলি কিনি ল'ব ইন MSP, মিনিমাম ছাপৰ্ট প্ৰাইচ, ঠিক আছে? কোনে কিনিব গভৰ্ণমেণ্টৰ, FCI, ঠিক আছে? আমি ডিছকাছ কৰোঁ অলপ লাহে লাহে। এগ্ৰিকালচাৰ মাৰ্কেট, এগ্ৰিকালচাৰ প্ৰডিউচ মাৰ্কেট কমিটি, হোৱাট এভাৰ আই হেভ টল্ড ইউ, ইয়াতে লিখা আছে, পঢ়ি ল'বা। ইয়াতে এগ্ৰিকালচাৰ ৰিচাৰ্চৰ কথা অলপ দিয়া আছে, কি এগ্ৰিকালচাৰ ৰিচাৰ্চত কোন কোন অৰ্গেনাইজেশ্যন ইনভলভ হয়, এগ্ৰিকালচাৰ চায়েন্স এণ্ড টেকনলজি ইণ্ডিকেটাৰ্ছ, দেন ইনভলভ আছে তোমাৰ ইণ্ডিয়ান কাউন্সিল অফ এগ্ৰিকালচাৰ ৰিচাৰ্চ, অ'কে, ডিপাৰ্টমেণ্ট অফ এগ্ৰিকালচাৰ ৰিচাৰ্চ এণ্ড এডুকেশ্যন, ডেৰ, আৰু এটা ইনষ্টিটিউশ্যন আছে যাক নাম দিয়া হ'ল আত্মা, ঠিক আছে? কাৰণ ইনষ্টিটিউটছ আহি যায় ন, হুইচ অফ দ্য ফলোইং institutes are not participating in agricultural research. What is contract farming? Whatever I have said, ঠিক আছে? ইয়াতে চাবা লাষ্টত কি আছে, কি seeds, fertilizer, technical advice will be provided by the buyer, মানে company. Okay, ইয়াতে কন্ট্ৰেক্ট ফাৰ্মিঙৰ এডভান্টেজেছ আছে ফাৰ্মাৰৰ আৰু বায়াৰ মানে কোম্পানী। Okay, hope it is visible, picture to visible হয় না নহয়? visible হয়, ঠিক আছে? Just give me 1 minute break, I will be coming, just এটা মিনিট ব্ৰেক তোমালোকৰ পৰা খুজিছোঁ, don't go anywhere.
Okay, so advantages for farmers ki ase contract farming or first one easier access to input service and credit obviously karon gute input fertilizer seed company por ahi jabo improve production and management skill karon technical advice company por jabo secure market or access new market is already given to them reduction of price related risk ki market or jodi price komi jay tothapi ki hobo যোনটো প্ৰি ডিটাৰমাইন প্ৰাইচ আছে সেইটোৱে পাব more stable income better planning introduction of new technology কাৰণ কোম্পানী হ'ব নতুন টেকনলজি আনিব সেইটো ভাল ওকে এইটো ভালকে পঢ়ি ল'বা advantages for buyer কোম্পানীৰ কাৰণে কি consistent supply of raw material products conform to quality and safety standard কাৰণ ইহঁতৰ মতে production হ'ব farming হ'ব reduce input and labor cost when compared to integrated production on company owned land মানে কোম্পানীয়ে যদি এতিয়া নিজে ল্যান্ড কিনি নিজে খেতি কৰি যদি কোম্পানীয়ে বনাব লাগে তেতিয়ালে কষ্ট বহুত পৰি যাব সেইকাৰণে ভাই আমি পইচা দি দিম আপোনালোকে মানে আউটসোর্সিং কৰি দিম আপোনালোকে বনাই আমাক দি দিব better chance to secure products of a consistent quality can help to overcome land constraint production more reliable than open market can help overcome land constraints কেনেকুৱা like যদি এই ল্যান্ডটো লব লাগিব ডাঙৰ ডাঙৰ কোম্পানী ইমান chunks of land লব লাগিব হেতু কনস্ট্যান্ট ন ল্যান্ড টু লবলে বাট ফার্মাৰৰ ওচৰত অলৰেডি ল্যান্ড আছে তেহতে নিজৰ ল্যান্ডত খেতি কৰি খালি কোম্পানীক বিক্ৰী কৰি দিব কোম্পানী পইচা দি দিব খতম বাত ডিসএডভান্টেজ কিছুমান আছে ফার্মাৰৰ কাৰণে কি ডিসএডভান্টেজ লস অফ ফ্লেক্সিবিলিটি টু সেল টু অল্টাৰনেটিভ বায়াৰ মানে ফার্মাৰে যদি এতিয়া বেলেগ বায়াৰ পাইছে যোনে কোম্পানীতকে বেছি পইচা দিব তথাপি ই বেলেগক বিক্ৰী কৰিব নোৱাৰিব possible delays in payment and late delivery of input হার্ভেস্টিং or পিছত মাল পঠাই দিলে পেমেন্ট লেট হ'ব পাৰে ডাঙৰ কোম্পানীৰ ম্যাটাৰ risk of indebtedness from loans provided by the buyer মানে যদি বায়াৰে যদি লোন লৈছে তেতিয়া ইনডেটেডনেস হৈ যাব লোনত কোম্পানীৰ লোনত তলত ফাৰ্মাৰ ডুবি যাব পাৰে environmental risk from growing only one type of crop তো কোম্পানীয়ে কৈ আছে আলু লগা চিপছৰ কাৰণে আলু লগা এভৰি আলু তো এটা ক্ষেত্ৰত যদি বাৰেপতি আলু লগাই থাকে এটা টাইম আহিব কি ক্ষেত্ৰৰ যোনটো ফাৰ্টিলিটি আছে সেইটো কমি যাব তো আলু কি কোনো বস্তু তাতে ভালকে নহব তেতিয়া ফাৰ্মাৰৰ বহুত ডাঙৰ লছ হ'ব unequal bargaining power between farmers and buyers কাৰণ বায়াৰ্স যোন হ'ব এইটো ডাঙৰ কৰ্পোৰেটছ হ'ব ফাৰ্মাৰ্স ইহঁতৰ ফিনান্সিয়েল পজিশনিংটো বহুত লো হয় সেইকাৰণে বাৰ্গেনিং পাৱাৰ বহুত বেয়া হ'ব ফাৰ্মাৰৰ কোনো ধৰণৰ বাৰ্গেনিং পাৱাৰ নাথাকে ইনক্ৰিজ ডিপেন্ডেন্সি এণ্ড ভালনাৰেবিলিটি ইফ বায়াৰ্স আৰ আনৰিলায়েবল এণ্ড অৰ এক্সপ্লইট মনোপলি ঠিক আছে যদি বায়াৰ কোম্পানী যদি বেয়া হয় ফাৰ্মাৰক ডিষ্ট্ৰয়ো কৰি দিব পাৰে Disadvantage to buyer ki high transaction cost from contracting with many small farmers ki horu bahut kita farmer logot jodi hoy teta company cost bahi jabo pare risks of side selling if farmers decided to break the contract and sell to others hobo pare eta risk thakibo pare potential misuse of input if farmers use seeds and fertilizers provided obviously কারণ ইহতে তো ফার্টিলাইজার আর সিড দি দিলা কিন্তু ফার্মারে কি মতে ইউজ করে এইটো তো কোম্পানি চাব নোৱাৰিব বাই দা কোম্পানি ফর আনাদার পারপাস লস অফ ফ্লেক্সিবিলিটি টু সিক অল্টারনেটিভ সাপ্লাই রেপুটেশনাল রিস্ক ইফ এনিথিং গো রং যে লেজৰ চিপছৰ কাৰণে যদি আলু যোনটো লাগে আলুটো যদি বেলেগ কোৱালিটি বেলেগ বেয়া কোৱালিটিৰ হৈ আছে তেতিয়া চিপছৰ কোৱালিটি বেয়া হ'ব তেতিয়া এই লেজৰ যোনটো ব্র্যান্ড ভ্যালু হেতু ডিক্রিজ হৈ যাব ঠিক আছে ওকে Now manufacturing or কিছু অলপ data আছে চাই লওক data নহয় ইয়াতে অলপ concepts আছে MSME okay very important MSME is very important okay prelims ত question কেনেকৈ আহিব পাৰে MSME পৰা কি MSME কাক কয় সৰু বিজনেস MSME তো MSME ফুল ফর্ম হল মাইক্রো স্মল এন্ড মিডিয়াম কোনটো বিজনেস মাইক্রো কোনটো বিজনেস স্মল কোনটো বিজনেস মিডিয়াম এটো কি আমি চাই কেনে কম নেকি ন চাই কেনে কম কি চাই কেনে কম আমি চাম ইনভেষ্টমেন্ট আৰু টাৰ্নওভাৰ যেনেকুৱা চাবা এটা মাইক্রো এন্টারপ্রাইজ যদি আমি কাক কওঁ আমি এটা মাইক্রো এন্টারপ্রাইজ বা মাইক্রো বিজনেস আমি কাক কওঁ যাৰ ইনভেষ্টমেন্ট মানে বিজনেছত ইনভেষ্টমেন্ট
less than 1 crore এইবোৰ মুখস্থ মই ৰাখিম হা less than 1 crore আৰু turnover মানে কি sales less than 5 crore যদি এটা বিজনেছৰ ইনভেষ্টমেন্ট less than 1 crore হয় আৰু turnover less than 5 crore হয় এটোক আমি কি বুলি কও মাইক্ৰো এন্টাৰপ্ৰাইজ স্মলত আহি যোৱা যদি আমি এটা বিজনেছৰ ইনভেষ্টমেন্ট less than 10 crore চাইছো less than 10 crore মানে 1 crore পৰা 10 crore ভিতৰত but less than 10 crore 1 crore কম হলে তো মাইক্ৰোত গুছি যাব but 1 crore কে বেছি কিন্তু 10 crore কে কম আৰু টাৰ্নওভাৰ 5 কোটিতকে বেছি কিন্তু 50 কোটিতকে কম তেতিয়া এটো হ'ব স্মল নেক্সট আহি যোৱা মিডিয়ামত কি 10 কোটিতকে বেছি 20 কোটিতকে কম কি ইনভেষ্টমেন্ট আৰু টাৰ্নওভাৰ 50 কোটিতকে বেছি আৰু 100 কোটিতকে কম এটো কোৱা হ'ব মিডিয়াম তাতকে বেছি যদি ইনভেষ্টমেন্ট আৰু টাৰ্নওভাৰ হৈ যায় এটো হৈ যাব লাৰ্জ ইন্ডাষ্ট্ৰি ফাইন এইবোৰ কোৱেশ্চনছ আহিব পাৰে মেচ দা ফলোইং হিচাপে আহিব পাৰে ফলোইং স্টেটমেন্টছ হিচাপে আহিব পাৰে অৰ এনি মানে এই বস্তু তিনিটা একদম মুখস্থ কৰি থৈ দিবা Now, what is a core sector? So, core sector বুলি এটা টার্ম পাবো পাৰা what is a core sector? Core sector তেনেকুৱা ইন্ডিয়াত 8টা key industry আছে. There are 8 key industries or 8 core sectors. There are 8 core sectors. কি? Coal, crude oil, natural gas, refinery products, fertilizers, steel, cement, and electricity. Why these are considered to be the core sector? Because যদি ইয়াতে যিবোৰ সেক্টৰৰ নাম লিখিছে হেবোৰ সেক্টৰৰ ওপৰত বাকি ইন্ডাস্ট্ৰিজ বেস কৰে কোল এনার্জি দিয়ে ক্ৰুড অয়েল এনার্জি দিয়ে ন্যাচারাল গ্যাস এনার্জি দিয়ে ফ্যাক্টরি চলিবৰ কাৰণে এবোৰ হেল্প কৰে ৰিফাইনাৰী প্ৰডাক্টস অবভিয়াসলি এনার্জি দিয়ে পেট্ৰল ডিজেল ফার্টিলাইজাৰ জানা কি স্টিল সিমেন্ট ইলেক্ট্ৰিসিটি এবোৰ এটা ফ্যাক্টরি ৰান কৰিবৰ কাৰণে হেবোৰ বস্তু সব লাগে দ্যাটস why these are known as core sector তো এই কোৰ সেক্টৰৰ পারফরমেন্সৰ ওপৰত কি উলোৱা হয় এটা এভৰি ইয়াৰ ইনডেক্স অফ 8 কোৰ ইন্ডাস্ট্ৰি ICI অলৰাইট কোনে ৰিলিজ কৰে অফিস অফ দা ইকোনমিক এডভাইজাৰ ডিপাৰ্টমেন্ট অফ প্ৰমোশন অফ ইন্ডাস্ট্ৰি এণ্ড ইন্টাৰনেট ট্ৰেড এণ্ড মিনিষ্ট্ৰি অফ কমাৰ্চ নহয় এটো মিনিষ্ট্ৰি অফ কমাৰ্চৰ আন্ডাৰত এটো ডিপাৰ্টমেন্টটো মিনিষ্ট্ৰি অফ কমাৰ্চৰ আন্ডাৰত এই বস্তু কেটা একদম মুখস্থ মাৰি থৈ দিবা প্ৰিলিমছৰ কাৰণে very important the ICI comprises various components that collectively reflect the performance and vitality of India's industrial sector okay yate informations আছে share GVA share kiman 31 point এবোৰ আৰু next comes very important purchasing managers index PMI এই ইন্ডেক্সৰ ওপৰত কোৱেশ্চন আহিব পাৰে তাৰ মানে কি ইটো অলপ বেলেগ ধৰণে ইন্ডাস্ট্ৰিয়েল পারফরমেন্সটো চোৱা হয় বেলেগ ধৰণে কেনেকুৱাকে এটো চেক কৰে কি পারচেজিং ম্যানেজাৰ মানে এটা ইন্ডাস্ট্ৰি বা এটা ফ্যাক্টরি যোন পারচেজিং ম্যানেজাৰ কি পারচেজিং ৰ মেটেৰিয়েল পারচেজিং তো সেই ম্যানেজারে এভরি 15 days বা এভরি মান্থ ৰ মেটেৰিয়েল বেছিকে পারচেজ কৰে লাস্ট মান্থতকে নেকি লাস্ট মান্থতকে ই কমকে পারচেজ কৰে তো এই ৰ মেটেৰিয়েল পারচেজৰ ওপৰত এটা ইন্ডেক্স বনোৱা হ'ব যদি দেখা গৈছে কি এই লাস্ট মান্থতকে হি ৰ মেটেৰিয়েল বেছিকে পারচেজ কৰিছে এটা সার্টেন পয়েন্ট বেছি যোনটো 50 পয়েন্ট বেছি হ'ব লাগে তাৰ মানে কি ইন্ডাস্ট্ৰিয়েল গ্ৰোথ ভাল তো ই ৰ মেটেৰিয়েল কিয় পারচেজ কৰিছে অবভিয়াসলি ইয়াৰ প্ৰডাকশন হ'ব বুলিহে যদি ই লাস্ট মান্থতকে 50 পয়েন্ট কম 50 পয়েন্টতকে কম পারচেজ কৰিছে তেতিয়া হলে প্ৰডাকশন ডাউন বুলি ধৰা হ'ব এই বস্তুটো কোৱা হয় পারচেজিং ম্যানেজাৰ ইন্ডেক্স it is a survey based measure that asks the respondent about changes in their perception about the key business variable as compared with the previous month the purpose of PMI is to provide information about current and future business condition to company decision makers analysts and investors it is calculated separately for the manufacturing and services sector and then a composite index is constructed. Itu point to important.
The PMI is a number from 0 to 100. A print নহয় এইটো, a point হ'ব, অলপ typing mistake হ'ল মোৰ. A point above 50 means expansion, while a score below that denote contraction. ঠিক আছে? A reading that 50 indicates no changes. Again, a very important point. All right. Next, services. Services or বেছি ইমান ডিসকাস কৰিব লগিয়া নাই, কি কি আছে চাই লও. তো সার্ভিস সেক্টর, ইয়াতে সার্ভিস সেক্টর, আচ্ছা ইয়ার পর সব সার্ভিস সেক্টরত কি কি পড়ে ইন্ডিয়াত? আইটি, সফটওয়্যার, বিজনেস প্রসেস আউটসোর্সিং, বিজনেস প্রসেস আউটসোর্সিং বা যাক আমি কল সেন্টার সার্ভিস বুলি কওঁ, ফিনান্সিয়াল সার্ভিস, হেলথ কেয়ার, মেডিকেল ট্যুরিজম, education and training, telecommunication and internet service, tourism and hospitality, entertainment, media, legal and professional service, retail aru e-commerce. These are the set of service. Questions filimot keneka ahibo pare? Which of the following services are, or which of the following are not service, or which of the not eneka not pe beshi ahar chance thake. Okay, tate kiba eta khomai dile je jo service nohoy dekhi lage service but there is not service. All right. So কেতিয়াবা মানুহে ৰিটেইলত কনফিউজ হৈ যায়, ইজ ৰিটেইল সার্ভিস অর হোয়াট? অবভিয়াসলি ৰিটেইল ইজ আ সার্ভিস. তুমি যদি বেলেগৰ পৰা মাল কিনি তুমি বিক্ৰী কৰি আছা, এইটো সার্ভিসে দি আছা তুমি. তো ৰিটেইল ইজ অলসো আ সার্ভিস. ওকে, তো ইয়াতে পার্সেন্টেজেস আছে. টাৰ্চাৰী সেক্টৰ কিমান? 53.3. তাৰপিছত শ্বেয়াৰ আমাৰ সার্ভিস সেক্টৰ ইণ্ডিয়াত এমপ্লয়মেন্ট 30% মানুহক এমপ্লয়মেন্ট দিয়ে. শ্বেয়াৰ অফ সার্ভিস ইন ওভাৰঅল এক্সপোর্ট 40% এক্সপোর্ট হি কৰে. আৰু FDI 66% FDI share খাইছে কোনে? সার্ভিসে. মানে সার্ভিস সেক্টৰত 66% FDI is there in India currently. ঠিক আছে? Okay, so we have completed our topic. আজি জি ক্লাছৰ টপিক আছিলে. Shortly we will start with PYQs. So let's start. So it's also a request to all of you that again তোমালোকে তো ডেইলি তোমালোকক কৈছো কি তথাপি যদি কাৰোবাক ফাউন্ডেশন কোর্সৰ দৰকাৰ আছে then do recommend CACP IS Academy because it is your tried and tested. তোমালোকে নিজে একদম ক্লাস কৰি CACP IS Academy কোয়ালিটিটো গম পাই আছা, কেনেকুৱা যি প্ৰমিস কৰি আহিছো আমি ইমান দিন হেতু কন্টিনিউয়াসলি ডেলিভার আমি কৰিছো without any fail. All right, so let's start with PYQs. PYQs of main কাম তোমালোকৰ. Okay, so this is your first question. In India, which of the following can be considered as public investment in agriculture? Fixing minimum support price for agriculture produce of all crops, computerization of primary agriculture credit societies, social capital development, free electricity supply to farmers, waiver of agriculture loans by the banking system, setting up of cold storage facilities by the government. Public investment. Try. What will be the right answer? The right answer will be C. Okay, so C means 236, computerization of primary agricultural credit societies, social capital development, and setting up of cold storages by the government. ঠিক আছে? Next, try. Which of the following is or are the objectives of the National Investment Infrastructure Fund? National Investment Infrastructure Fund. Statement number 1 hobo ito.
Statement number 2. National Investment Infrastructure Fundot কি থাকে মই কও যেতিয়া disinvestment কৰা হয় কোম্পানী যেতিয়া disinvestment কৰা হয় সেই পইচাটো ক'ত ৰাখা হয় National Investment and Infrastructure Fundot. Statement 1, maximizing economic impact through infrastructure development in viable project, providing equity support to PSU. So the right answer will be A, only 1. The primary goal of NIIF is to attract investment and develop infrastructure projects that can maximize economic impact. It does not focus specifically on equity support. ঠিক আছে এটা টাইম আছিল যেতিয়া ন্যাশনাল ইনভেস্টমেন্ট ফান্ড বুলি এটো নাম আছিল NIIF was previously known as NIIF was previously known as NIF National Investment Fund তাৰে পৰা ইকুইটি সাপোর্ট দিয়া গৈছিল মানে ক্যাপিটালাইজ কৰা গৈছিল এক্সিস্টিং কোম্পানী কেটা এতিয়া এক্সিস্টিং কোম্পানী কেটাত ক্যাপিটালাইজ কৰা না যায় তাৰে পৰা কি কৰা হয় ৰাদা ইনফ্ৰাস্ট্ৰাকচাৰ ডেভেলপমেন্ট কৰা হয় Consider the following statement regarding the Indian agriculture sector. India is the largest producer of milk in the world. Yes or no? India is the second largest producer of wheat in the world. India is the second largest producer of rice in the world. Try. Let's see the answer. The answer is C. That means 1 and 3. That is, India is the largest producer of milk and India is the second largest producer of rice. So, wheater ki ase, however, India is the largest producer of milk and the second largest producer of rice. However, it is the second largest producer of wheat after China. Making statement 2 incorrect. India is the second largest producer in the India is the second largest producer of wheat in the world. India is the second largest. However, it is the second largest producer of wheat after China. Making statement 2 incorrect. No, there is some error in the PYQ. So second largest producer the answer will be D. Alright, it will be D. 1, 2 and 3. Yate olop kiba mistake hoise olop PYQ explanation to. Answer to hobo D. ঠিক আছে, get it correct. Which of the following is the best description of term greenwashing? বহুত নিউজত আছিল এটো ইভেন কি এটো বছৰ এটো 2016 ত অহা question, but greenwashing is very much recent news. মানে 2024 ত বহুত নিউজত আছিল greenwashing কি হয় আমি white washing শুনিছো greenwashing কি হয় Option A, conveying a false impression that a company's product are environmentally sound. Option A right hobo. Yes, option A is right. Thank you ahigol amar. So we have successfully completed our class number 9. So besi deri nokoru, besi kotha noko. So that's I must appreciate your consistency. Junketa students tomalage continuously moi live dekhi asu moi olop nam lobo moi bisaru number olop loilo moi maybe I may miss someone, I might miss someone, so don't take anything in offense. So like janakwa continuously moi kak sao Kanjana, Mukti, Sangita, Tapan, Pubali, Aspirant, Jintu, then
underwater parachute, বলিন আজি ক্লাছ কৰিছা তুমি বহুত দিন পিছত আজি কৰিলা ক্লাছ, বহুত দিন মাজত দেখা নাই তোমাক। ইজি এক্সাম আজি কিছুমানক মই বহুত দিন পিছত চাই আছো। So thanks to all of you and I must appreciate your continuous effort ki continuously তোমালোকে ক্লাছ কৰি আছা। ৰাতি হৈ আছে 11:15 আমাৰ হ'ল। So আৰু বেছি দিন নাই আমাৰ, like more around 50% of the classes have been completed. আৰু এটা 50% আছে, তেনেকুৱা enthusiasm লৈ ক্লাছটো কৰি থাকিবা। Till then, take care, bye bye, good night.